এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটি যিদিনাখন আমি দিম সেইদিনাখন যেতিয়া আমি ইলেকশ্যনৰ সম্পূৰ্ণ কাম কৰি আহি কাউণ্টাৰত যেতিয়া বস্তুবোৰ জমা দিব আহিম তেতিয়া আমি কি বস্তু আমাৰ হাতত ল'ব লাগে বা কি বস্তু আমি জমা দিব লাগে যেটো জমা নিদিলে আমাৰ ৰিলিজ পোৱাটো দেৰি হৈ যাব হয়তো কিছু ক্ষেত্ৰত ৰাতিও পোৱাই যায় কাৰণ অলৰেডি বহুত ভিৰ থাকে সেইবাবে আৰু তাতে আপোনাৰ বস্তুবোৰ খেলি মেলি আপুনি বস্তুবোৰ এনভেলপত ভৰোৱা নাই আৰু ইমান খোপা এনভেলপ থাকে ফৰ্ম আপুনি ভুলকৈ ফিল আপ কৰিছে সেইবোৰ নহ'বলৈ মই কিছুমান কথা ক'ম যিবোৰ কথাই হয়তো আপোনাক ইলেকশ্যন ডিউটিত ক'ৰবাত নহয় ক'ৰবাত সহায় কৰিব যেতিয়া মোক মানে ইলেকশ্যনটো শেষ কৰি আহিলে আৰু সব বস্তু পেকে কৰি আহে প্ৰায় তো যেতিয়া বস্তু পেক কৰা টাইমত এটা কথা মনত থ'ব প্ৰায়বোৰ ডিষ্ট্ৰিক্টতে য'ত ইলেকশ্যন পতা হয় তাত স্পেচিয়েল কাউণ্টাৰত প্ৰিচাইডিং অফিচাৰ ডায়েৰী এইটো লাগেই কিছুমানত 2 কপি বিচাৰে কিছুমান 1 কপি বিচাৰে তো মেক্সিমামত 2 কপি বিচাৰে প্ৰিচাইডিং অফিচাৰ ডায়েৰী 2 কপি হাতত লৈ আহিব প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট বুলি কয় আৰু তাক মক পল চাৰ্টিফিকেট বুলিও কোৱা হয় গতিকে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট অথবা মক পল চাৰ্টিফিকেট এই বস্তুটো আপোনালোকে হাতত লৈ আনিব তাৰপিছত 3 নম্বৰটো আহিল PS05 উইথ এটাচ ফৰ্ম PS05 বুলি এটা ফৰ্ম পাব আৰু তাৰ লগত দীঘলকৈ সৰুকৈ এটা নতুনকৈ সংযোজন হোৱা ফৰ্ম পাব PS05ৰ লগত সেই ফৰ্মটো ফিল আপ কৰি তাত যি কথা বিচাৰিছে সেইমতে জমা দিব মানে সেইমতে হাতত লৈ আহিব এই বস্তুবোৰ তেওঁলোকে ডাইৰেক্ট বিচাৰে আৰু যদি আপুনি সেই বস্তুবোৰ দিব পাৰে তেতিয়াহে আপোনাৰ EVM VVPAT অন্যান্য বস্তু তেওঁলোকে জমা লয় নহ'লে নলয় 4 নম্বৰটো আহিল ফৰ্ম 17C ফৰ্ম 17Cও 2 কপি খোজে ফৰ্ম 17C আপোনালোকক more than 12 কপি বা 10 কপি প্ৰভাইড কৰে গতিকে তাৰে ভিতৰত মিনিমাম 7টাৰ পৰা 10টা ফিল আপ কৰি থ'ব তাতো পুলিং এজেণ্টৰ চাইন থাকে গতিকে সেই চাইন ৱাইজ কৰি দিব সেইটো হাতত লৈ আনিব আৰু এনভেলপ খোপা মাষ্টাৰ এনভেলপত ভৰাই দিব ডাঙৰ যিবোৰ এনভেলপ এইবোৰ হাতত লৈ আহিবলৈহে মই কৈছোঁ 5 নম্বৰ হৈছে কণ্টিনজেঞ্চি ফাণ্ড ৰিচিপ্ট কণ্টিনজেঞ্চি ফাণ্ড ৰিচিপ্ট মানে হৈছে ইলেকশ্যনৰ দিনাখন যদি কিবা প্ৰয়োজন হয় এমাৰ্জেঞ্চিকৈ আপুনি বেম্বু কিনিবলগীয়া হ'ল বাঁহ বা ৰছী কিনিবলগীয়া হ'ল অন্যান্য বস্তু 100 টকা ভিতৰত যি আহে সেইটো কিনিবলগীয়া হ'ল গতিকে তাৰ কাৰণে 100 টকা দিয়ে গতিকে সেইটো আপোনালোকে ৰছী কিনিলোঁ বা এইটো কিনিলোঁ সেইটো কিনিলোঁ আপোনাৰ অনুসৰি কিনিলোঁ বুলি এটা নিজে এটা বিল বা ভাউচাৰ ৰিচিপ্ট এটা বনাই লৈ আনিব সেইটো ইয়াত বিচাৰে সেইটো জমা দিব লাগিব এইবোৰটো মেইন কথা এইবোৰ চব হৈছে ডকুমেণ্টছ ইয়াৰ বাহিৰে যিটো চিল থাকে মক পল চাৰ্টিফিকেট মানে মক পল শ্লিপ মৰা এটা ষ্টাম্প পাব চিল টাইপ তাৰপিছত প্ৰিচাইডিং অফিচাৰৰ ডিষ্টিংগুইছিং মাৰ্ক পাব সেয়াও এটা চিল এৰ' ক্ৰছ মাৰ্ক পাব সেয়াও এটা চিল মেটেল চিল পাব সেই গোটেই 4টা চিলটো এটা সৰু এটা বয়াম টাইপ দিয়ে তো তাত ভৰাই সেইটো লৈ আনিব সেইটো তাত আপুনি দেখাব লাগিব মানে সেইটো জমা দিব লাগিব স্পেচিয়েল কাউণ্টাৰত তাৰপিছত ইয়াৰ বাহিৰে মাষ্টাৰ কপিৰ এটা কপি তেওঁলোকে বিচাৰিব সেইটো 1/1 কপিটোৱে বিচাৰে এইকেইটা যদি জমা দিয়ে তাৰপিছত অন্যান্য বস্তু জমা দিব লাগে যেনে 7টা মাষ্টাৰ এনভেলপ কপি পাব সেইটো চিল কৰাৰ প্ৰয়োজন নাই গতিকে আঠা লগাৰো প্ৰয়োজন নাই টেপ লগাৰো প্ৰয়োজন নাই আৰু ষ্টেপল ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই গতিকে এই 7টা যিটো মাষ্টাৰ এনভেলপ আছে সেই গোটেইকেইটা বস্তু যেনেকৈ সেই এনভেলপত লিখা আছে যে এইটো এনভেলপত এইটো সোমাব এইটো এনভেলপত এইটো সোমাব সেইমতে বস্তুবোৰ ভৰাই লৈ আনিব ভৰাই আনি ইয়াত জমা দিব এটাকৈ 7টা জমা দিব তাৰপিছত EVM VVPAT তাৰপিছত অন্যান্য যিবোৰ বস্তু আছে সেইবোৰ এটাকৈ তেওঁলোকে বিচাৰিব সেইবোৰ দিব
তাৰপিছত ভিভি পেটৰ বেটাৰীটো এক্সট্ৰাকৈ উলিয়াই আনি পেকিং কৰি জমা দিবলৈ কয়, সেইটোও তাতে জমা দিব। তাৰপিছত অন্যান্য যিবোৰ বস্তু থাকে বাকেট, বাল্টিং, সৰু সৰু কিবাকিবি, আৰু ভোটিং কম্পাৰ্টমেণ্টটো নেপাহৰিব, সেইটো বিচাৰে। আৰু যি কৈছে চব বস্তুৱে দিব লাগে, কিন্তু এই 7টা মাষ্টাৰ এনভলপটো সেইটোতো দিবই লাগিব। আৰু এই বাকী এইকেইটা দিলে আৰু আপোনাৰ বাকী ইমান প্ৰব্লেম নহয়, আৰু আপোনাৰ প্ৰায় মানে কামবোৰ হৈয়ে যায় 90%। 10% সৰু সুৰা থাকে, সেইটো তাতে কৰি দিব। আৰু এড্ৰেছ টেগ, কিবাকিবি টেগ যিবোৰ থাকে, স্পেচিয়েল টেগ আৰু পেপাৰ চিল চবতে আৰু এইটো ডিষ্টিংগুইশ্বিং মাৰ্কটো মাৰিব, আপোনাৰ ছিগনেচাৰ কৰিব। প্ৰতিটো এনভলপতে আপোনাৰ ছিগনেচাৰ প্লাছ ডিষ্টিংগুইশ্বিং মাৰ্ক, সেইটো নেপাহৰিব। এইকেইটা কৰাৰ পিছত আপোনাৰ আৰু কাম নাই। আৰু এনভলপ যিটো 7টা এনভলপ কৈছোঁ মাষ্টাৰ এনভলপ, তাৰ বাবে ছেপাৰেটকৈ ভিডিঅ' এটা বনাই থৈছোঁ, সেইটো চাই লওক, আপুনি বুজি যাব। ধন্যবাদ দৰ্শক। এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনৰ লগত জড়িত 7টা এনভলপৰ বিষয়ে। 2024 চনৰ যিটো ইলেকশ্যন চলিছে, সেই ইলেকশ্যনতে 7টা মাষ্টাৰ এনভলপ খুব ধুনীয়াকৈ তেওঁলোকে প্ৰদান কৰিছে। আৰু ইয়াত কি ভৰাব লাগিব, কেনেকৈ ফিল আপ কৰিব লাগিব, সকলো কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম মই। মাষ্টাৰ এনভলপটো আগতো থাকে, আগত জাষ্ট মাষ্টাৰ এনভলপ বুলি নাথাকে, ডাঙৰ এনভলপটো দি দিয়ে, য'ত আমি বিভিন্ন ফৰ্মসমূহ ভৰাব লাগে। গতিকে এই ভিডিঅ'টিত আমি তাৰ বিষয়ে ভালকৈ জানিবলৈ চেষ্টা কৰিম। যদি এই ভিডিঅ'টো আপোনালোকে 2026ত চাইছে, 2030ত চাইছে, তেতিয়া হয়তো কিছুমান বস্তু চেঞ্জ হ'ব পাৰে, খুব বেছিটো চেঞ্জ নহয়, কিছুমান বস্তু চেঞ্জ হ'ব পাৰে। আৰু তেতিয়া আপোনালোকৰ নিজৰ মতে আৰু বস্তুবোৰ চেঞ্জ কৰি ল'ব। ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে সকলো বস্তু নিজেই চালি জাৰি চাই ল'ব। এতিয়া আহোঁ আমাৰ মূল কথালৈ। প্ৰথমটো এনভলপ হ'ব 1 by 1 এনভলপ বুলি ক'ব ইয়াত। আৰু এই এনভলপত আপোনালোকে বহুতো বস্তু ভৰাব লাগে, আৰু যেতিয়া আপোনালোকে বস্তুবোৰ জমা দিবহি, তেতিয়াও এই বস্তুবোৰ চালি জাৰি চাই তেওঁলোকে, যদি ইয়াত আপুনি ভালকৈ বস্তুবোৰ ভৰাই দিয়া নাই, তেতিয়াহ'লে আপোনাৰ জমা নল'ব যেতিয়ালৈকে আপুনি ভৰাই নিদিয়ে। প্ৰথমটো হৈছে মাষ্টাৰ এনভলপ ফৰ EVM পেপাৰ্ছ। মাষ্টাৰ এনভলপ ফৰ EVM পেপাৰ বুলি এটা ডাঙৰ 1 by 1 খাম পাব। সেই খামত থাকিব এনেকুৱা ধৰণৰ ফ্ৰম বুলি থাকিব, ডেছ থাকিব, নং এণ্ড নেম অফ AC উইথ দ্য, আৰু একৰ্ডিং টু পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চিটো চেঞ্জ হৈ যাব। LAC হ'লে LACৰো চেঞ্জ হৈ যাব। নাম্বাৰ অফ পুলিং ষ্টেচন এয়া থাকিব, নেম অফ পুলিং ষ্টেচন এয়া থাকিব। লগত এই যিটো ডাঙৰ খাম, এই খামত কি সোমাব? নম্বৰ 1 বস্তুটো সোমাব এনভলপ ফৰ একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড, তাৰমানে ফৰ্ম 17C ইয়াত সোমাব। ফৰ্ম 17C মোৰ দেন 12 কপি দিয়া হয়, নহ'লে 10 কপিৰ ভিতৰতে ব্যৱহাৰ হয়, কিছুমান থাকিয়ে যায়। গতিকে যিমান আপোনালোকে ফিল আপ কৰিলে ইয়াত ভৰাব লাগিব। এনভলপ তাৰো নিজা এনভলপ থাকিব, মানে এই ডাঙৰ এনভলপখনত সৰু এনভলপসমূহ সোমাব। সৰু মানে কিছুমান ডাঙৰো থাকে। নম্বৰ 1টো সোমাব ফৰ্ম 17C, আৰু যদি আপোনালোকে ভৰালে তেতিয়াহ'লে টিক মাৰি দিব। ছেকেণ্ডটো হৈছে এনভলপ ফৰ প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট মক পল চাৰ্টিফিকেট 2 and 3, 1, 2 and 3। এনভলপ এটা ভিতৰতে সোমাব, সেয়া হৈছে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট বুলি তাক কোৱা হ'ব, বা এতিয়া ইয়াক মক পল চাৰ্টিফিকেট বুলিও কোৱা হয়। ফাৰ্ষ্ট পাৰ্টে হৈছে মক পল চাৰ্টিফিকেট, তাৰপিছত পাৰ্ট 2 আৰু পাৰ্ট 3 তাত থাকে। যদি ভিভি পেট বা EVM মেচিন যদি বেয়া হৈ যায়, সেইটো পৰিস্থিতিত তাত মানে নতুনকৈ লিখিব লগা হয়। তাৰপিছত ইয়াত সোমাব এনভলপ ফৰ ভিভি পেট পেপাৰ শ্লিপ অফ মক পল। যেতিয়া আপোনালোকে মক পলটো কৰিব, মক পল কৰাৰ পিছত, চিলিং কৰাৰ পিছত, ভিভি পেটৰ পেপাৰ শ্লিপটো উলিয়াৰ পিছত তাত মক পল চাৰ্টিফিকেট বুলি লিখিব লাগিব। তাৰপিছত কলা খামত ভৰাব লাগিব। তাৰপিছত পিংক পেপাৰ চিলেৰে সেইটো চিল কৰিব লাগিব, আৰু তাৰ লগত তাত সেই চিলত প্ৰিচাইডিং অফিচাৰৰ চাইন থাকে, লগত পুলিং এজেণ্ট সকলোৰো চাইন থাকে। সেইটো আপোনালোকে কৰিব লাগিব। কৰি মেলি সেই এনভলপটো ইয়াতে
ভৰাব লাগিব ভিভিপেট পেপাৰ স্লিপ অফ মক পল কলা খামত সেইটো ভৰাই আৰু এটা মানে গম পায় আপোনালোকে প্লাষ্টিকৰ এটা বাকচ দি তাত গতিকে তিনিটা বস্তু মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰত সোমাব পেপাৰছত আৰু এইটো 1 by 1 ডাঙৰ ফৰ্ম হয় ঠিক আছে আৰু ইয়াত আপোনালোকৰ যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয় প্ৰিচাইডিং অফিচাৰৰ যিটো ডিষ্টিংগুইছিং মাৰ্ক য'ত LAC লিখা থাকে আৰু য'ত আপোনাৰ পুলিং ষ্টেচন নাম্বাৰটো থাকিব সেই ষ্টাম্পটো আপুনি ইয়াত মাৰিব লাগিব ষ্টাম্প মানে ডিষ্টিংগুইছিং মাৰ্ক আপুনি গম পায় যদি আপুনি প্ৰিচাইডিং অফিচাৰ নহয় তেতিয়াও কিন্তু আপুনি কথাটো জনাটো দৰকাৰ আপুনি পুলিং অফিচিয়েলৰ মাজৰে এজন সেয়া লাগিলে ছেকেণ্ড পুলিং হওক ফাৰ্ষ্ট পুলিং হওক থাৰ্ড পুলিং হওক ফ'ৰ্থ পুলিং হওক ফিফ্থ পুলিং হওক আপুনি কিন্তু জানাটো দৰকাৰ হয়তো প্ৰিচাইডিং নতুন হ'ব পাৰে তেওঁ প্ৰথমবাৰ আহিব পাৰে গোটেই গ্ৰুপটোৱে নতুন হ'ব পাৰে তেতিয়া যদি সকলোৱে সমিল প্ৰচেষ্টাৰে কামটো নকৰে তেতিয়াহ'লে আৰু জমা দিওঁতে 12 মানে ৰাতিপুৱাই যাব জমাটো দিবই লাগিব মিলামিলি কৰি সেইটো কথা তাৰপিছত ইয়াত চাইনো মাৰি দিব লাগে ঠিক আছে এইটো হৈছে প্ৰথম ফৰ্মটো মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰ্ছ ইয়াত আপুনি সকলো বস্তু দিবই লাগিব আৰু এইটো কাউণ্টাৰত এইটো মানে বস্তুটো বাৰে চালি ধৰি চাই তেওঁলোকে ঠিক আছে তাৰপিছত নেক্সটটো আহিল আমাৰ ছেকেণ্ড যিটো ফৰ্ম সেইটো হৈছে 2 by 1 ইয়াক কোৱা হয় মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটনি ডকুমেণ্টছ বুলি ডাঙৰ এটা খাম পাব এই খামতো একে ফ্ৰম তাৰপিছতে LAC নাম্বাৰ তাৰপিছত যদি পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন হয় তেতিয়া এনেকৈ থাকিব যদি পাৰ্লিয়ামেণ্টাৰী নহয় তেতিয়াহ'লে বেলেগেও থাকিব পাৰে নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন এনেকুৱা থাকিব আৰু ইয়াত আপোনালোকে পাব বিভিন্ন ধৰণৰ বস্তু ইয়াত ভৰাব লাগিব মানে গোটেই এইটো এনভেলপৰে মানে ভাণ্ডাৰ হয় মানে এইটোতো বহুত মাষ্টাৰ এনভেলপ মানে হৈছে ডাঙৰ এনভেলপ সেই ডাঙৰ এনভেলপতে সৰু বহুতকেইটা এনভেলপ সোমাব যেনে নম্বৰ 1 ইয়াতে সোমাব এনভেলপ ফৰ প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী প্ৰিচাইডিং অফিচাৰৰ ডায়েৰীৰ এনভেলপটো ইয়াত সোমাব যদি বোলে প্ৰিচাইডিং অফিচাৰ ডায়েৰী দুটাই দিছে সেই দুটাটো যদি স্পেচিয়েল কাউণ্টাৰটো জমা দিব লাগে বুলি কৈছে তেতিয়াহ'লে আপোনাৰ বেলেগ ৰাস্তা নাই আপুনি অকল এই এনভেলপ বা যিটো খাম প্ৰিচাইডিং অফিচাৰ খামটো ইয়াতে ভৰাই দিলেই হ'ব কাৰণ বাকী দুটাটো ইয়াতে জমা দিব লাগিব সেইকাৰণে সেইটো আপোনালোকে ছেপাৰেট কৰি ল'ব তাৰপিছত 2 নম্বৰটো হৈছে এনভেলপ ফৰ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A তাৰপিছত 2 নম্বৰ যিটো খাম সোমাব সেয়া হৈছে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A সেইটো ইয়াত সোমাব 3 নম্বৰ খামটো ইয়াত সোমাব envelope for list of blind and infirm electors in Form 14A and the declarations of the companions আৰু blind আৰু infirm electorsৰ লগত জড়িত যিটো ফৰ্ম থাকিব ডিক্লেৰেশ্যন ফৰ্ম বা কম্পেনিয়ন ফৰ্ম বুলি যাক আমি কওঁ সেই ফৰ্মটো এনভেলপতে সোমাই সেই এনভেলপটো এই স্ক্ৰুটনি ডকুমেণ্টতে সোমাব মানে মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটনি ডকুমেণ্টছত 4 নম্বৰটো হৈছে এনভেলপ ফৰ ভিজিট শ্বীটৰ বিষয়ে আপোনালোকে গম পায় আপোনালোকৰ পুলিং ষ্টেচনলৈ ছেক্টৰ অফিচাৰ ছেক্টৰ মেজিষ্ট্ৰেট বা পুলিচ ছেক্টৰ জ'নেল অফিচাৰ তেওঁলোক আহিব পাৰে যেতিয়াই আহে তেওঁলোকৰ চাইনটো লৈ ল'ব আৰু তেতিয়া তাৰ লগত জড়িত সকলো বস্তু ভৰাব সেই এনভেলপটো ইয়াতে সোমাব তাৰপিছত 5 নম্বৰ লাষ্ট হৈছে এনভেলপ ফৰ PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্ট আনচিল তাৰপিছত এনভেলপ ফৰ PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্টো এটা আপোনালোকে খাম পাব সেই খাম PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্টৰ বহুকেইটা ফৰ্ম থাকে 5টা 6টা ফৰ্ম থাকে আৰু তাৰ লগত আজিকালি মানে এতিয়া 2024 চনত পুনৰ নতুন এটা দীঘলীয়াকৈ ফৰ্ম এটা সংযোজন কৰিছে ছুটি তাত বিভিন্ন ধৰণৰ কথা থাকে যে কোনে এপিক দি ভোট দিলে কোনে লাইচেন্স কোনে ইণ্ডিয়ান পাছপৰ্ট আৰু অন্যান্য ডকুমেণ্ট যিটো পাৰ্মিটেড হয় একৰ্ডিং টু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া বা যাক আমি অল্টাৰনেটিভ ডকুমেণ্টছ ফৰ ভোটিং বুলি কওঁ সেইবোৰ দি কোনে কি কৰিলে সেই মানে ভোট দিলে তাৰ তথ্য সংলগ্ন কৰিব লাগে এটা সৰু ফৰ্ম পায় দীঘলীয়া সেই সৰু ফৰ্মটো PS05ৰ লগতে সংলগ্ন কৰি দিব লাগে
সেই ফৰ্মটো কিন্তু স্পেচিয়েল কাউণ্টাৰত বিচাৰে যদি বিচাৰে যদি আপুনি গম পায় তেতিয়াহ'লে ইয়াত মানে নভৰাব ইয়াত জাষ্ট ভোটাৰ টাউনৰ ৰিপৰ্টটো ভৰাই দিলে হ'ব ঠিক আছে গতিকে ছেকেণ্ড যিটো ডাঙৰ মাষ্টাৰ এনভলপ ইয়াত এইকেইটা এনভলপসমূহ সোমাব আৰু ইয়াতো একে ডিষ্টিংগুইছিং মাৰ্ক মাৰিব তাৰপিছত আপোনাৰ ছিগনেচাৰ কৰিব প্ৰিচাইডিঙৰ দুটা ফৰ্মৰ বিষয়ে আমি ডিছকাছ কৰিলোঁ এতিয়া আহোঁ 3 নম্বৰ ফৰ্মৰ বিষয়ে 3 নম্বৰ ফৰ্মৰ নামটো হৈছে মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল পেকেট মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল পেকেট ইয়াতো একেই ফৰ্ম থাকিব নং এণ্ড নেম অফ AC LAC উইদিন দ্য এইটো থাকিব তাৰপিছতে নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন আৰু ইয়াত আপোনাৰ ছিগনেচাৰ প্লাছ সেই ডিষ্টিংগুইছিং মাৰ্কটো মাৰিব ইয়াত বহুতো বস্তু সোমাব নম্বৰ 1টো হৈছে চেক মেমো ফৰ প্ৰিচাইডিং অফিচাৰ এনেক্সাৰ 10 চেক মেমো ফৰ প্ৰিচাইডিং অফিচাৰ্ছ এনেক্সাৰ 10ৰ যিটো খাম সেই খামটো ইয়াতেই সোমাব 2 নম্বৰ হৈছে ফৰ্ম M21 ৰিচিট অফ ৰিটাৰ্ণ অফ ইলেকশ্যন ৰেকৰ্ডছ এণ্ড মেটেৰিয়েল আফটাৰ পোল এই বুলিও এটা ফৰ্ম পাব আৰু সেই ফৰ্মটো যিটো এনভলপত ভৰাব সেই এনভলপটো এই মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল চিটতে ভৰাব লাগিব 3 নম্বৰ হৈছে দ্য লিষ্ট অফ ইলেক্টৰ্ছ হু ভোটেড আফটাৰ গিভিং ডিক্লেৰেশ্যন / ৰিফিউজ টু গিভ ডিক্লেৰেশ্যন যি ইলেক্টৰে ডিক্লেৰেশ্যন দি ভোট দিয়ে বা ডিক্লেৰেশ্যন দিবলৈ টান পায় তেনে ইলেক্টৰ লিষ্ট তাৰো এটা ফৰ্ম থাকে তাৰো এটা এনভলপ থাকে সেই এনভলপটো এই এনভলপতেই মাষ্টাৰ এনভলপতেই সোমাব 4 নম্বৰ হৈছে ফৰ স্ক'ৰ শ্বীট ফৰ মেল এণ্ড ফিমেল স্ক'ৰ শ্বীট আগত চাগে দিয়া হৈছিল কিন্তু এতিয়া বৰ ছিষ্টেমেটিকভাৱে দিছে আৰু সেই মেল ফিমেলৰ যিটো স্ক'ৰ শ্বীট সেই স্ক'ৰ শ্বীটৰ যিটো এনভলপ সেই এনভলপটো ইয়াতেই সোমাব 5 নম্বৰ হৈছে ফৰ এনি আদাৰ পেপাৰ that the RO has decided to keep in the seal cover any other paper বুলি এটা envelope পাব that the RO has decided to keep in the seal cover সেই envelope-টো ইয়াতেই সোমাব তাৰপিছত আহিল cover for presiding officers brief record under Rule 40 এই বুলিও এটা এনভলপ পাব হয়তো ফৰ্ম নেপাবও পাৰে কিছুমান ক্ষেত্ৰত যদি ফৰ্ম পালে এই ফৰ্মটো সেই এনভলপত ভৰাই এই মাষ্টাৰ এনভলপতে ভৰাই দিব লাগিব তাৰপিছত আহিল লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ ফৰ্ম 7A লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটৰো এটা পাব ফৰ্ম আৰু সেই ফৰ্মটো এই এনভলপতে ভৰাই দিব লাগিব মানে তাৰ কাৰণে এটা এনভলপটো থাকিবই সেই এনভলপতে ইয়াত ভৰাই দিব লাগিব ফটোকপি অফ স্পেচিমেন চিগনেচাৰ অফ কেণ্ডিডেটছ / অথৰাইজড এজেণ্ট কেণ্ডিডেটৰ স্পেচিমেন এটা চিগনেচাৰৰ এটা জেৰক্স কপি এটা পাব সেইটো আপোনালোকে সেই বস্তুটো যিটো খামত ভৰাব সেই খামটো এই ডাঙৰ এনভলপতে ডাঙৰ খামতে সোমাব তাৰপিছত আহিল ফৰ আদাৰ ৰেলিভেণ্ট পেপাৰ আৰু যদি অন্যান্য কিবা ৰেলিভেণ্ট পেপাৰ থাকে তেনে পেপাৰসমূহ ইয়াত মানে তেনে পেপাৰৰ খামটো ইয়াত এই ডাঙৰ খামতে সোমাব ঠিক আছে এয়া হৈছে 7/1 তাৰপিছত আহিল মানে টোটেল 7টা দিয়ে মই চিৰিয়েলি নাই কোৱা 7ৰ কথা ডিছকাছ কৰিলোঁ এতিয়া 6/1 যিটো ফৰ্ম সেই ফৰ্মটো চব ফৰ্মৰ ৰংটো বেলেগ বেলেগ গতিকে এই ফৰ্মত এনভলপ ফৰ আদাৰ পলিং মেটেৰিয়েল বুলি মানে বস্তুবোৰ এই মানে এনভলপত সোমাব লাগিব এনভলপ ফৰ আদাৰ পলিং মেটেৰিয়েলছ তাৰ লগত আৰু অন্যান্য যিটো ফিল আপ কৰিব লাগে গম পায় আৰু ফ্ৰম ডেছ LAC নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন সেইটো ভৰাব ছিগনেচাৰ মাৰিব ডিষ্টিংগুইছিং মাৰ্ক মাৰিব তাৰপিছত প্ৰথম যিটো এনভলপ সেই এনভলপটো হ'ব কেণ্ডিডেট ইনফৰমেশ্যন বুকলেট যিটো এনভলপ থাকিব সেইটো ইয়াতেই এই ডাঙৰ এনভলপতে সোমাব এই মাষ্টাৰ এনভলপত তাৰপিছত আদাৰ আনইউজ ফৰ্ম বিভিন্ন আনইউজ ফৰ্ম থাকিব পাৰে সেই আনইউজ ফৰ্মসমূহ এই ডাঙৰ এনভলপতে ভৰাব লাগিব 3 নম্বৰ হৈছে মেটেল চিল অফ দ্য প্ৰিচাইডিং অফিচাৰৰ মেটেল চিল এটা পাব সেই মেটেল চিলৰ যিটো এনভলপ সেইটো ইয়াতেই সোমাব আৰু স্পেচিয়েল কাউণ্টাৰত মেটেল চিলটো বেলেগকৈ বিচাৰি গতিকে ইয়াত অকল এনভলপটো ভৰালেই হয় তেনেকুৱাই মই যিমান দূৰ জানো মোৰ অভিজ্ঞতাৰে কিন্তু সকলো ডিষ্ট্ৰিক্টৰ নিয়মবোৰ বেলেগ হ'বও পাৰে ইলেকশ্যন যিটো গাইডলাইন আছে মানে প্ৰায়তো ইণ্ডিয়াততো ইউনিভাৰ্চেলি ছেম থাকে কিন্তু কিছুমান বস্তু হয়তো ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনাৰে নিজাববীয়াকৈ কৰিব পাৰে তাৰপিছত 4 নম্বৰ হৈছে
এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প ফৰ মাৰ্কিং টেণ্ডাৰ বেলট পেপাৰ এই বুলি এটা ফৰ্ম পাব এই বুলি এটা ফৰ্ম নহয় এনভলপ পাব সেই এনভলপটো ইয়াতে ভৰাব লাগিব ঠিক আছে কাপ ফৰ ছেটিং দ্য ইনডেলিবল ইংক গতিকে সেইটো ইয়াতে ভৰাব লাগিব তো য'ত আপোনালোকৰ সহায়ৰ বাবে বা নিজৰ সুবিধাৰ বাবে এই সম্পূৰ্ণ কাম আপোনালোকে যিদিনাখন ইলেকশ্যন মানে ইলেকশ্যন ডিউটিলৈ বুলি যাব আগদিনাখন সেই আগদিনাখনেই মানে ৰাতি 12টা 1টা বাজক সেইদিনাখনে মানে গোটেই ফৰ্মসমূহ ইয়াৰ নিৰ্দিষ্ট পেকেটত ভৰাই থৈ দিব তেতিয়া প্ৰব্লেম নহয় আৰু সেই এনভলপসমূহ বাকী ফৰ্মসমূহ বেলেগে থৈ দিব গতিকে ইমানে কথা গতিকে ইয়াত এইটো ভৰাই দিব তাৰপিছত বেলেগ এনভলপৰ বিষয়ে ডিছকাছ কৰিম তাৰপিছত আহিল আমাৰ এনভলপ ফৰ মাষ্টাৰ এনভলপ ফৰ ষ্টেটুটৰী কভাৰ বগা এটা ডাঙৰ এটা এনভলপ পাব বিৰাট ডাঙৰ ইয়াতো সেই একে বস্তু ভৰাব ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব প্ৰিচাইডিঙৰ ছিগনেচাৰ কৰিব আৰু তাৰ লগত জড়িত বিভিন্ন ধৰণৰ এনভলপ ইয়াতে সোমাব লাগিব যেনে এনভলপ ফৰ মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল এণ্ড লিষ্ট অফ CSVs ইফ এনি গতিকে মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল আৰু লিষ্ট অফ CSV বুলি যদি থাকে গতিকে তেনে ফৰ্ম সেই এনভলপত ভৰাই এই ডাঙৰ এনভলপত মানে ভৰাব লাগিব 2 নম্বৰ হৈছে এনভলপ ফৰ ভোটাৰ শ্লিপৰ বাবে এটা বেলেগ এনভলপ থাকে গতিকে সেই এনভলপটো ভৰাই এই ডাঙৰ এনভলপত সেই এনভলপটো ভৰাব লাগিব 3 নম্বৰটো হৈছে এনভলপ ফৰ ইউজ ষ্টেণ্ডাৰ্ড বেলট পেপাৰ্ছ এণ্ড লিষ্ট ইন ফৰ্ম 17B গতিকে ইউজ ষ্টেণ্ডাৰ্ড বেলটটো খুব কম হয় সাধাৰণতে আৰু সেই খামটো ইয়াতে ভৰাই দিব যদিও আনইউজ হয় বা যদিও ইউজ হয় সেইটো ইয়াতে ভৰাই দিব ইন দ্য লিষ্ট ইন ফৰ্ম 17B বুলি সেইটো খামটো ইয়াতে ভৰাব এনভলপ ফৰ আনইউজ ষ্টেণ্ডাৰ্ড বেলট আৰু আনইউজহে থাকে প্ৰায়ভাগ গতিকে সেইটো ইয়াত ভৰাব এনভলপ ফৰ দ্য লিষ্ট অফ চেলেঞ্জ ভোট ইন ফৰ্ম 14 সেই এনভলপটো চেলেঞ্জ ভোটৰ লগত জড়িত ফৰ্ম 14 সেইটো ইয়াত ভৰাব লাগিলে আপোনালোকে ফৰ্ম মানে নাপালেও হ'ব কিন্তু সেই খালী এনভলপটো হ'লেও ইয়াত ভৰাব লাগিব এনভলপ ফৰ পেপাৰ চিল একাউণ্ট বুলি পাব এইটো পায়েই গতিকে সেই পেপাৰ চিলৰ ফৰ্মটো ভৰাই এনভলপত ভৰাই সেই এনভলপটো ইয়াত ভৰাব লাগিব ঠিক আছে তাৰপিছত আহিল নেক্সট এনভলপ সেই এনভলপটো হৈছে মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা বুলি এটা ডাঙৰ মাষ্টাৰ এনভলপ এটা পাব ইয়াতো একে সেই ফৰ্মবোৰ ফিল আপ কৰিব পলিং ষ্টেচন নেম নাম্বাৰ ভৰাব ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব ছিগনেচাৰ কৰিব প্ৰিচাইডিং অফিচাৰে তাৰপিছত নম্বৰ 1 যিটো এনভলপ সোমাব সেয়া হৈছে মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা এইটো ইয়াতে প্ৰথমবাৰতে সোমাব ছেকেণ্ড হৈছে এনভলপ ফৰ ইউজ এণ্ড ৰিমেইনিং ইনডেলিবল ইংক ফিয়ালছ ইউজ আৰু ৰিমেইনিং যিবোৰ ইনডেলিবল ইংক থাকিব সেইটো সেই এনভলপটো ইয়াতে সোমাব ইউজ ষ্টেম্প পেডৰ এনভলপটো ইয়াতে সোমাব এৰ' ক্ৰছ মাৰ্কৰ লগত জড়িত যিটো এনভলপত ভৰাব সেই এনভলপটো মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰাত সোমাব বুজিলে অ'কে নেক্সট মানে হৈছে এয়া লাষ্টেই হ'ব আমাৰ বাবে টোটেল 7টা হয় এই 7টা যদি আপোনালোকে ভালকৈ দিব পাৰিছে তেতিয়াহ'লে ৰিলিজ লওঁতে একো প্ৰব্লেম নহয় মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ য়েল্ল' কালাৰ চাগে হ'ব ইয়াতো একে সেই ফৰ্ম ফিল আপবোৰ কৰিব ফ্ৰম LSC বিষয়ে লিখিব নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব আৰু প্ৰিচাইডিং অফিচাৰে ছিগনেচাৰ কৰিব কিন্তু এই কামত সকলোৱে তেওঁক সহযোগ কৰিব লাগিব থাৰ্ড পুলিঙো কৰিব লাগিব ফাৰ্ষ্ট পুলিঙো ইয়াৰ বিষয়ে জানিব লাগিব ছেকেণ্ড পুলিঙো জানিব লাগে সকলোৰ সহযোগতহে এই কামটো সম্পাদন হ'ব অকল ফাৰ্ষ্ট পুলিঙে চালেও নহ'ব ছেকেণ্ডে চালেও নহ'ব থাৰ্ড চালেও নহ'ব অকল বোলে প্ৰিচাইডিঙৰহে কাম প্ৰিচাইডিঙক এৰি দিওঁ যি কৰে কৰক তেনেকৈ গ'লে সকলোৱে ফচি থাকিব লাগিব তেনেকুৱা কথা নম্বৰ 1 যিটো এনভলপ সেয়া হৈছে মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ সেই কভাৰটো মানে সেই যিটো এনভলপ সেই এনভলপ য়েল্ল' কালাৰ পাব সেইটো ইয়াতে ভৰাব লাগিব মানে সেইটোতো একেই আৰু এয়াই হৈছে মাষ্টাৰ এনভলপ ফৰ এয়া হৈছে নন ষ্টেটুটৰী কভাৰ গতিকে সেইটো ইয়াত সোমাব যদি পায় আৰু নহ'লেতো এই বস্তুটোৱে হৈছে মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ তাৰপিছত ছেকেণ্ড হৈছে এনভলপ ফৰ কপি অফ কপিজ অফ ইলেক্টৰেল ৰোল আদাৰ দেন মাৰ্ক কপি যিটো ইলেক্টৰেল ৰোল আপোনালোকে পাব
সেই বস্তুটো এনভেলপত ভৰাই সেই এনভেলপটো ইয়াত এই ডাঙৰ মাষ্টাৰ এনভেলপৰ নন ষ্টেটুটৰী কভাৰত ভৰাব লাগিব এনভেলপ ফৰ এপইণ্টমেণ্ট লেটাৰ্ছ অফ পলিং এজেণ্টছ ইন ফৰ্ম 10 বুলি এটা ডাঙৰ এনভেলপ পাব গতিকে সেইটো ইয়াতে ভৰাব লাগিব এনভেলপ ফৰ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইন ফৰ্ম 12B এইটো প্ৰায় নাথাকে যদি থাকে তেতিয়াতো ভৰাবই লাগিব নহ'লে খালী খামটোকে ভৰাই দিব এনভেলপ ফৰ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইন ফৰ্ম 12B বুলি এনভেলপ ফৰ ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰে বিফৰ পল এণ্ড আফটাৰ পল এট দ্য ক্ল'জ অফ দ্য পল সেইবোৰ থাকে কিছুমান ফৰ্ম সেইবোৰ মানে ফিল আপ কৰি খামত ভৰাই সেই খামটো এই ডাঙৰ খামতে ভৰাব লাগিব এনভেলপ ফৰ ৰিচিট বুক এণ্ড কেছ ইফ এনি ইন ৰেচপেক্ট অফ চেলেঞ্জ ভোট যদি চেলেঞ্জ ভোট থাকে তেতিয়াহ'লে চেলেঞ্জ ভোটৰ লগত জড়িত ৰিচিট বুক কেছ কিবাকিবি ফৰ্ম ফিল আপ সেইবোৰ এনভেলপত ভৰাই সেই সৰু এনভেলপটোৱে ডাঙৰ এনভেলপত ভৰাব লাগিব বহুত ডাঙৰ থাকে ইয়াত গতিকে হয়তো আপোনাৰ কিছুমান ফৰ্ম ডাঙৰ থাকিব পাৰে আৰু সেইকাৰণে ডাঙৰ এনভেলপ দিব পাৰে কিন্তু তাতকৈ ডাঙৰ এই এনভেলপ থাকে ডণ্ট ৱৰি তাৰপিছত আহিল envelope for 1 unused and damaged paper seals and 2 unused and damaged special tags এনেকুৱা বুলি আপোনালোকে এনভেলপ পাব সেই এনভেলপটো এই ডাঙৰ এনভেলপতে ভৰাব লাগিব 7 নম্বৰ হৈছে এনভেলপ ফৰ আনইউজড ভোটাৰ শ্লিপো বহুত থাকি যাব পাৰে সেই খামটো এই ডাঙৰ খামত ভৰাব লাগিব 9 নম্বৰ হৈছে 8ৰ পিছত 9 আহিল envelope for declarations obtained from electors as to their age and the list of such electors and the list of electors who have refused to make declarations as to their age তো এই যিটো দীঘল ইয়াত কৈছে সেই ফৰ্মটো সেই খামত ভৰা সেই খামটো এই ডাঙৰ খামতে ভৰাব লাগিব যিটো মানে ইলেক্টৰৰ পৰা ডিক্লেৰেশ্যন লয় তেওঁৰ বয়সৰ বিষয়ে যদি আণ্ডাৰ এজ বুলি আপুনি ভাবে তেনেকুৱা আৰু যি মানে হয়তো ডিক্লেৰেশ্যন দিবলৈ টান পাব পাৰে তাৰপিছত আহিল এনভেলপ ফৰ ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ আণ্ডাৰ 49 MA ইয়াৰ লগতো এটা এনভেলপ পাব ইয়াৰ লগত জড়িত ফৰ্ম পাব সেই এনভেলপটো এই ডাঙৰ এনভেলপত ভৰাব তাৰপিছত আহিল 11 নম্বৰ এনভেলপ ফৰ ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন দ্য ASD লিষ্ট যদি কাৰো কোনো ইলেক্টৰ বা ভোটাৰৰ নাম যদি ASD লিষ্টত থাকে সেইটো ডিক্লেৰেশ্যনটো দি তেওঁ ভোটটো দিব পাৰিব চাগে মই যিমান দূৰ জানো গতিকে সেই ফৰ্মটো এই খামত ভৰাই সেই ফৰ্মটো এই ডাঙৰ খামতে ভৰাব লাগিব এনভেলপ ফৰ লেটাৰ অফ কমপ্লেইন টু SSO গতিকে এই এনভেলপটো এই ডাঙৰ এনভেলপতে মাষ্টাৰ এনভেলপ ফৰ নন ষ্টেটুটৰী কভাৰতে সোমাব ইমানেই আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে বহুত কথা গম পাব গতিকে মই পুনৰ কৈ দিছোঁ মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰ 1 মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটিনি ডকুমেণ্ট 2 মাষ্টাৰ এনভেলপ ফৰ এডিশ্যনেল পেকেট 3 এনভেলপ ফৰ আদাৰ পলিং মেটেৰিয়েল 4 মাষ্টাৰ এনভেলপ ফৰ ষ্টেটুটৰী কভাৰ 5 মাষ্টাৰ এনভেলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা 6 মাষ্টাৰ এনভেলপ ফৰ নন ষ্টেটুটৰী কভাৰ 7টা গতিকে এই 7টা যদি এনভেলপ খুব ধুনীয়াকৈ নিয়াৰিকৈ যদি আপোনালোকে জমা দিব পাৰে তেতিয়াহ'লে একো প্ৰব্লেম নহয় আপোনালোকৰ খুব জলদি সোনকালে আপোনালোকে ৰিলিজ পাব নহ'লে আকৌ এই বস্তুটো আকৌ তাতে মিলাব দিব আপোনালোকে নিমিলালৈকে জমা নলয় সেইকেইটা মূল কথা আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে উপকৃত হ'ব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিৰ লগত জড়িত অতিকৈ গুৰুত্বপূৰ্ণ কিছুমান কথা যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে সেয়া লাগিলে আপুনি যিকোনো পলিং অফিচিয়েল নহওক কিয় প্ৰিচাইডিং অফিচাৰ হ'ব পাৰে ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং থাৰ্ড পলিং ফ'ৰ্থ পলিং যিয়ে নহওক আপোনালোক সকলোৱে মই যিবোৰ কথা এই ভিডিঅ'ত ক'ম সেইবোৰৰ বিষয়ে জনাটো খুবেই দৰকাৰ নহ'লে এটা ভুলৰ বাবে গোটেই ভোটিং প্ৰচেছটো খেলি মেলি হ'ব পাৰে নতুবা বেমেজালি সৃষ্টি হ'ব পাৰে মই এই সকলো তথ্য প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ পৰা লৈছোঁ প্ৰিচাইডিং হেণ্ডবুকৰ 3.4.4 বুলি এটা নাম্বাৰ তেওঁলোকে তাত মেনশ্যন কৰিছে সেই নাম্বাৰত মেনশ্যন কৰিছে যে যিবোৰ ক্ৰিটিকেল মিষ্টেক আমি প্ৰায় কৰোঁ যিবোৰ আমি কৰিব নালাগে নাম্বাৰ 1টো কৈছে নট প্ৰেছিং দ্য ক্ল'জ বাটন অফ CU আফটাৰ মক পল যেতিয়া আপোনালোকে ৰাতিপুৱা 5টা নহ'লে 5:30 বজাত মক পলটো আৰম্ভ কৰিব ইলেকশ্যন কমিশ্যনৰ গাইডলাইন মতে 90 মিনিটৰ আগত কৰিব লাগে একচুৱেল ভোট হোৱাৰ আৰু সেই কাৰ্যটো যেতিয়া মানে কৰিলে
মক পলটো ঠিক আছে মক পলটো কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট মেচিনটো অফ কৰি দিলে এটা কাম নকৰিলে সেইটো ক্ল'জ বাটনটো নিটিপিলে ক্ল'জ বাটনটো নিটিপাৰ বাবে বা নট প্ৰেছিং দ্য ক্ল'জ বাটন অফ চি ইউ আফটাৰ মক পল সেইটো কৰাৰ লগে লগে আপোনালোকৰ মানে বহুত ডাঙৰ এটা ভুল হৈ গ'ল বহুত ডাঙৰ এটা ক্ৰিটিকেল মিষ্টেক আৰু সেই মিষ্টেকটো যদি আপোনালোকে একচুৱেল ভোটৰ আগলৈকেও যদি গম নাপায় তেতিয়াহ'লে একচুৱেল ভোটৰ লগত মক পলটো মিলি যাব আৰু তেনে যদি হয় তেতিয়াহ'লে এই ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে এইটো ধৰা যাব যে সেই ভোটিং চেণ্টাৰত বা সেই পুলিং ষ্টেচনত এটাও ভোট নহ'ল কাৰণ CRC ক্ল'জ ৰিজাল্ট আৰু ক্লিয়াৰ প্লাছ টোটেল বাটন নিটিপাৰ বাবে আৰু মক পল ভোটসমূহ ভোটিংসমূহ ক্লিয়াৰ নকৰাৰ বাবে সেয়া সেই ভোট কেন্দ্ৰত হোৱা ভোটসমূহ মানে সেইটো কামত নাহিব বুজি পালে সেইবাবে আপোনালোকে এইটো কথা নেপাহৰিব যে মক পল 50টা দিয়াৰ লগে লগে ক্ল'জ বাটনটো টিপিব আৰু সেইটো কৰাৰ পিছত তাৰপিছতহে মেচিনটো মানে চিউটো অফ কৰিব তাৰপিছত ভিভিপেটৰ পৰা যিকেইটা শ্লিপ ওলাব 7টাক বাদ দি বাকী 50টা যাক ভোট দিছিলে সেইটো পৰিলে নাই সেইটো আপোনালোকে চালি জাৰি চোৱাটো আপোনাৰে দায়িত্ব এইটো মই বহুতবাৰ কৈছোঁ মোৰ ভিডিঅ' যদি আপোনালোকে ৰেগুলাৰলি চাইছে তেতিয়াহ'লে গম পাব মই বহুতবাৰে কৈছোঁ এইটো ছেকেণ্ড হৈছে নট মেচিং দ্য মক পল ৰিজাল্ট অফ দ্য CU উইথ ভিভিপেট পেপাৰ শ্লিপছ এই কথাটো মই এইমাত্ৰ ক'লোঁ যিবোৰ মক পল আপোনালোকে ৰিচিপ্ট পাব টোটেল 50টা ভোট দিব লাগে ইনক্লুডিং নটাক লগাই 50টা ভোট ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং সকলোৱে মিলি আৰু লগত আপুনি থাকিবই প্ৰিচাইডিং অফিচাৰ লগত থাকিব পুলিং এজেণ্ট সকলোৱে মিলি সেই মক পলটো শেষ কৰিব তাৰপিছত যিটো ভোট দিছিলে সেই ভোট দিয়া ৰেকৰ্ডটো ৰিচিপ্টৰ লগত মিলিছে নাই যিটো ৰিচিপ্ট ওলাইছে সেইটো কাউণ্ট কৰাটো আপোনাৰ দায়িত্ব আকৌ সেইটো কৰিবই লাগে সেইটো নকৰিলেও কিন্তু বহুত ডাঙৰ বেমেজালি হ'ব সেইটো এটা ডাঙৰ ক্ৰিটিকেল মিষ্টেক বুলি প্ৰিচাইডিং হেণ্ডবুকত লিখা আছে থাৰ্ডটো হৈছে নট ৰিমুভিং দ্য মক পল পেপাৰ শ্লিপছ ফ্ৰম ভিভিপেট এইটো মানে আমি প্ৰায় খৰধৰ কৰোঁ আৰু যেতিয়া আমি খৰধৰ কৰোঁ তেতিয়া বহুতখিনি মানে বহুত বস্তু পাহৰি যাওঁ মানে খৰধৰ কৰিলে কি হয় বহুত বস্তু মানে আমাৰ চকুত নপৰে কাৰণ আমি অতি সোনকালে কামটো শেষ কৰিবলৈ চাওঁ আৰু তেনে ক্ষেত্ৰত আমি প্ৰায় পেপাৰ শ্লিপসমূহ ভিভিপেটৰ পৰা উলিয়াবলৈ পাহৰি যাওঁ আৰু নহ'লে অলপমান উলিয়াওঁ বাকীখিনি নুলিয়াওঁ আৰু ভালকৈ কাউণ্টো নকৰোঁ আৰু তেনেকৈ ব্লেক বক্সত ভৰাই দিওঁ সেইটো প্ৰায় কৰোঁ আমি সেইটো নকৰিবলৈ কৈছে ইয়াত কৈছে যে সেইটো কৰা মানে এটা ডাঙৰ ভুল কৰা যিটো ভুলে গোটেই পল প্ৰচেছটোৱে শেষ কৰি পেলাব নট ৰিমুভিং দ্য মক পল পেপাৰ শ্লিপছ ফ্ৰম ভিভিপেট সেইকাৰণে 7টাটো যেবাৰ মেচিন খোলে সেইবাৰ 7টাকৈ পৰি যাব আৰু 7টা সেইটো বেলেগকৈ থ'ব তাৰ লগত যিটো মানে মক পল ভোট দিছিলে সেই ভোট দিয়া শ্লিপকেইটা আপুনি বেলেগকৈ উলিয়াই ল'ব আৰু গোটেই খালী কৰি দিব সেইটো নাপাহৰিব নেক্সট হৈছে নন ডিলিশ্যন অফ মক পল ডেটা ফ্ৰম দ্য কণ্ট্ৰল ইউনিট তাৰপিছত আমি প্ৰায় মানে একচুৱেল পল আৰম্ভ কৰিব হৈ গ'ল বাহিৰত মানুহ চিঞৰ বাখৰ কৰি আছে ৰৈ আছে আপুনি প্ৰেছাৰত আছে অশান্তি পাইছে সোনকালে কামটো কৰিবলৈ চাইছে বাকী টিম মেম্বাৰসকলে আপোনাক সহায় কৰা নাই তেনে ক্ষেত্ৰত এই বেমেজালি হ'ব সেইবাবে সকলো টিম মেম্বাৰে এইটো কথাটো মানে বুজা উচিত যে একতাই বল ইউনিটি ষ্ট্ৰেংথ যদি সেই বস্তুটো বুজি নাপায় তেতিয়াহ'লে বেমেজালি হোৱাটো খাটাং আৰু সেই বেমেজালি অকল প্ৰিচাইডিঙৰ নহয় গোটেই পুলিং পাৰ্টিয়ে চাফাৰ কৰিব ঠিক আছে গতিকে মক পল ডেটা সেইটো আপোনালোকে কণ্ট্ৰল ইউনিটৰ পৰা ক্লিয়াৰটো মাৰি গোটেই ডিলিট কৰি পেলাব ক্লিয়াৰ মাৰা মানে গোটেই ডিলিট কৰা সেইটো কৰিব নেপাহৰিব নেক্সট হৈছে পজিশ্যনিং দ্য ভিভিপেট আণ্ডাৰ ডাইৰেক্ট লাইট ফলিং অন ইট এইটো আমি প্ৰায় এই ভুলটো কৰোঁ তো এই ভুলটো বিভিন্ন কাৰণত হ'ব পাৰে এইটো এটা ক্ৰিটিকেল মিষ্টেক বুলি প্ৰিচাইডিঙৰ হেণ্ডবুকত মেনশ্যন কৰা আছে ইয়াৰ মানে গম পাইছে ভিভিপেট যিটো মাজত থাকে ভোটিং কম্পাৰ্টমেণ্টৰ মানে
সেই বস্তুটো তাত বোলে বাল্ব বহুত পাৱাৰ থকা বাল্বৰ মানে ৰশ্মি তাত পৰিছে, নহ'লে ৰাতিপুৱাটো ৰ'দ দিয়া নাছিল, পিছবেলা বহুত দেৰিলৈকে তাত ৰ'দ পৰি থাকিলে, আপোনাৰো চোৱা টাইম নহ'ল, আপুনি ব্যস্ত, বাকী পলিং অফিচিয়েলসকল মাৰাত্মকভাৱে ব্যস্ত। তো তেনে ক্ষেত্ৰত এই ভি ভি পেটৰ ওপৰত যদি লাইট পৰে, যদি ৰ'দ পৰে, বৰষুণ পানী পৰে, অন্যান্য তাত যদি দিগদাৰ হয়, কিবাকিবি বস্তু যদি আহে, তেতিয়া কিন্তু সেইটো মহা বিপদ হ'ব। সেইটো নকৰিব, একদম খুব ভালকৈ সেইটো আপুনি মানে আপুনিতো চাব নোৱাৰে, গতিকে যিহেতু প্ৰিচাইডিং অফিচাৰ এই ভোটিং কম্পাৰ্টমেণ্টত গৈ চাব পাৰে উইথ দ্য হেল্প অফ পলিং এজেণ্ট, গতিকে কোনো এজন পলিং এজেণ্টৰ লগত গৈ সেইটো চাব পাৰে, গতিকে সেইটো চাব যাতে লাইট চাইট নাই পৰা, আৰু আগতীয়াকৈ ঠিক কৰি ল'ব। নহ'লে যদি বতৰ বেয়া হ'লেতো আৰু উপায় নাই, কেতিয়াবা বৰষুণ দিব পাৰে, কেতিয়াবা ৰ'দ আগবেলা নাই, পিছবেলা ৰ'দ কোনোবা ফুটাই দি সোমাইছে, সেইটো হ'ব পাৰে। গতিকে কোনো কাৰণতে ছানলাইট, এনি কাইণ্ড অফ ইলেক্ট্ৰনিক লাইটৰ পৰা যাতে ইয়াক বচাই ৰাখে। নেক্সট মিষ্টেক কৰে পজিশ্যনিং দ্য ভি ভি পেট নিয়াৰ এণ্ড অ'পেন উইণ্ড'। কোনো কাৰণতেই খিৰিকীৰ কাষত, দৰ্জাৰ কাষত, কিবা এটা ৱালৰ ফুটাৰ কাষত বা যিকোনো এনেকুৱা জেগা হ'ব পাৰে যিটো মানে অলপ অ'পেন স্পেচ হয়, সেই অ'পেন স্পেচত বা কাষত কেতিয়াও ভি ভি পেটটো পজিশ্যনিং নকৰিব। সেইটো কৰিলে ডাঙৰ মিষ্টেক হ'ব, সেইটো মেল ফাংচন হ'ব, কাম নকৰা হ'ব, ডেমেজ হ'ব, তাৰ পৰা বাচি থাকিব। এইটো এটা ক্ৰিটিকেল মিষ্টেক বুলি কৈছে। গতিকে 1 2 3 4 5 6 এই 6টা ক্ৰিটিকেল মিষ্টেকৰ পৰা আপুনি বাচি থাকক, তেতিয়া মক পল সুচাৰুৰূপে হ'ব। মক পল সুচাৰুৰূপে হোৱা মানে গোটেই পলিং প্ৰচেছটো ভালকৈ হোৱা, একো প্ৰব্লেম নহয়। ঠিক আছে, ক্ৰিটিকেল মিষ্টেককেইটাৰ কথা পাতিলোঁ। তাৰপিছত ইয়াত আৰু দুটামান কথা কৈছে নোট বুলি। ইয়াত কৈছে যে দ্য প্ৰিচাইডিং অফিচাৰ শ্বুড শ্ব' দ্য মেচিন নাম্বাৰ্ছ টু দ্য এজেণ্টছ প্ৰেজেণ্ট বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য মক পল। মক পল হোৱাৰ আগত ভি ভি পেট আৰু চি ইউ আৰু বি ইউ, এই তিনিটা যিটো বস্তু, এইটো মেচিনে হ'ব, যদিও ই ভি এম বুলি ক'লে চি ইউ আৰু বি ইউ কোৱা হয়। চি ইউ বি ইউ আৰু ভি ভি পেট, এই গোটেইকেইটাৰ যিটো মেচিন নাম্বাৰ থাকিব, এই মেচিন নাম্বাৰটো প্ৰিচাইডিং অফিচাৰে যাতে এজেণ্টসকলক পুংখানুপুংখকৈ ব্যাখ্যা কৰি দিয়ে যে এইটো ইয়াৰ মেচিন নম্বৰ, আপোনালোকে টুকি ৰাখক, ভালকৈ লিখি ৰাখক, সেইটো যাতে কৈ দিয়ে, এইটো আপোনাৰ দায়িত্ব। দ্য প্ৰিচাইডিং অফিচাৰ শ্বুড নোট দ্য নাম্বাৰ, আৰু প্ৰিচাইডিং অফিচাৰজনে নিজেও এই কামটো কৰিব লাগিব। এণ্ড চিৰিয়েল নাম্বাৰ অফ চি ইউ বি ইউ এণ্ড ভি ভি পেট ইউজ এট দ্য পলিং ষ্টেচন ইন হিজ/হাৰ ডায়েৰী, আৰু আপুনি এই কথাটো ডায়েৰীটো মেনশ্যন কৰিব লাগিব। এই বস্তুটো আপুনি আগদিনাখনে সেইটো টুকি থ'ব, এইটো আপুনি কৰিবই লাগিব, বেলেগ ৰাস্তা নাই। ইয়াৰ বাহিৰে আৰু এটা কথা কৈছে, একাউণ্ট অফ পেপাৰ চিলছ। পেপাৰ চিল কেইটা পালে, পেপাৰ চিলত ছিগনেচাৰ মাৰিলে নে নাই, পলিং মানে এজেণ্টকেইটাৰো চাইন লাগে, আপোনাৰো চাইন লাগে, সেইটো কৰিলে নাই আপোনাৰ, ইন দ্য চেন্স ইন দ্য কণ্টেক্স অফ প্ৰিচাইডিং অফিচাৰ। ঠিক আছে, মই ইয়াত আপোনাৰ বুলি ক'লে ধৰি ল'ব যে প্ৰিচাইডিং অফিচাৰে হ'ব, আৰু তাৰ লগত হয়তো কিছুমান পলিং অফিচিয়েল থাকিব পাৰে, কিন্তু মেক্সিমাম মানে কেছত প্ৰিচাইডিং অফিচাৰ হ'ব। ইউ শ্বুড কিপ এ কাৰেক্ট একাউণ্ট অফ দ্য গ্ৰীণ পেপাৰ চিলছ ছাপ্লাইড টু ইউ ফৰ ইউজ এট দ্য পলিং ষ্টেচন এণ্ড দ্য গ্ৰীণ পেপাৰ চিলছ একচুৱেলি ইউজ বাই ইউ ফৰ চিলিং এণ্ড ছিকিউৰিং দ্য কণ্ট্ৰল ইউনিট। Such account shall be maintained by you in the form specifically prescribed for the purpose by item 10 of part 1 of form 17C annexure 8 appended to the conduct of election rules 1961। তো ইয়াত কিছুমান ৰুলছৰ কথা কৈছে, আৰু তাৰ লগত জড়িত এটা কথা ইয়াত কৈছে যে যিটো পেপাৰ চিল পাব, গ্ৰীণ পেপাৰ চিল, ষ্ট্ৰিপ চিল, সেই গোটেই একাউণ্টটো কেইটা পালে, কি কি তাতে নম্বৰ আছে, সেইকেইটা ভালকৈ আপুনি কিন্তু মেনশ্যন কৰি থ'ব লাগিব। আৰু যদি কেনেবাকৈ যদি তাত ডেমেজ থাকে, তো ডেমেজটো ব্যৱহাৰ নকৰিব, কাৰণ হয়তো মানে স্পেয়াৰো দিয়ে তেওঁলোকে, স্পেয়াৰ পেপাৰ চিল, গতিকে সেইটো আপোনালোকে কৰিব লাগিব। ঠিক আছে, আৰু সেইমতে য'ত ব্যৱহাৰ কৰিব লাগে সেইটো কৰি ল'ব। নেক্সট, ইউ শ্বুড এলাউ দ্য কেণ্ডিডেটছ অৰ দেয়াৰ পলিং এজেণ্টছ প্ৰেজেণ্ট টু নোট ডাউন দ্য চিৰিয়েল নাম্বাৰ অফ গ্ৰীণ পেপাৰ চিলছ টু ছাপ্লাইড ফৰ ইউজ এণ্ড একচুৱেলি ইউজ। আৰু আপোনাৰ পলিং ষ্টেচনত উপস্থিত থকা পলিং এজেণ্টসকলকো, আৰু যদি কেণ্ডিডেটো আহে তেতিয়া কেণ্ডিডেটক বা ইলেকশ্যন এজেণ্ট তেওঁক সেই চিৰিয়েল নাম্বাৰ অফ দ্য গ্ৰীণ
পেপাৰ চিলটো যাতে তেওঁ টুকি ৰাখে আৰু প্লাছ তেওঁ যাতে তাত চাইনটো কৰে সেইটো কিন্তু আপুনি চাব লাগিব আৰু সেইটো তেওঁ ক'ব লাগিব তেওঁলোকে হয়তো নাজানিব পাৰে কিন্তু আপুনি কিন্তু তেওঁক জনাই দিয়াটো আপোনাৰ কৰ্তব্য সেইটো আপুনি কৰিবই লাগিব এইকেইটাই মূল কথা এইবোৰ যাতে আপোনালোকে নেপাহৰে আৰু বাকী কথাকেইটাতো মই কৈ আছোঁ আৰু যিমান পাৰোঁ ভিডিঅ' বনাম কাইলৈতো যদি মানে 2024 চনৰ কথা কওঁ কাইলৈতো ৰাতিপুৱা যাবই লাগিব আপোনালোকে ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰৰ কাৰ্য বিৱৰণীৰ বিষয়ে যদি আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত পৰিছে তেতিয়াহ'লে আৰম্ভণিৰ পৰা শেষৰলৈকে এপইণ্টমেণ্ট পোৱাৰ পৰা ভোট ছাকচেছফুলি সম্পাদন কৰি জমা দিয়ালৈকে আপোনাৰ কি দায়িত্ব থাকে সেই সকলো কথা এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম কিন্তু মই কোৱা কথাবোৰ আপোনালোকে এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব প্ৰিচাইডিং হেণ্ডবুকৰ দ্বাৰা আৰু নহ'লে ইলেকশ্যন কমিশ্যনৰ লেটেষ্ট গাইডলাইন মতে সকলো বস্তু মিলাই চাব আৰম্ভ কৰোঁ মই ইয়াত ব্যৱহাৰ কৰা মেটেৰিয়েলটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই লৈছোঁ হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ 2023 এডিশ্যন 2 আছিল আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা আছিল Annexure 9 Chapter 1 Para 1.12 outlines of functions to be performed by presiding officers at various stages ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম আৰম্ভণিৰ পৰা শেষৰলৈকে আৰু প্ৰতিটো কথাই চুবলৈ চেষ্টা কৰিম যেনেকৈ Annexure 9ত উল্লেখ কৰা আছে আৰম্ভণিত আহিব অন এপইণ্টমেণ্টৰ দিনা পুৱাৰ পৰা তাৰপিছত on the day previous to the day of poll election যিদিনাখন আৰম্ভ হ'ব মানে ভোটিং হোৱাৰ আগদিনাখন on arrival at the polling station on the day of poll আৰু যিদিনাখন আপোনালোকে ইলেকশ্যন ডিউটিৰ বাবে গৈ পাব during the hours of poll election চলি থাকোঁতে ভোটিং চলি থাকোঁতে আপোনাৰ কাৰ্য after the completion of poll আপোনাৰ যেতিয়া পলিং কামটো শেষ হৈ যাব অন এপইণ্টমেণ্ট তাৰপিছত যেতিয়া আপোনাৰ এপইণ্টমেণ্ট হ'ব তেতিয়া এই সকলো তথ্য এতিয়া আমি আৰম্ভণিৰ পৰা চেষ্টা কৰোঁ অন এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনাৰ কি কাৰ্য থাকে When you receive your appointment order, please check up carefully and examine. যেতিয়াই আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত এপইণ্টেড হ'ব সেই এপইণ্টমেণ্ট অৰ্ডাৰত আপুনি এই বস্তুসমূহ কেয়াৰফুলি চাব নম্বৰ 1 এয়া দিছে দ্য নেম এণ্ড নাম্বাৰ অফ ইয়ৰ পুলিং ষ্টেচন এয়া একেবাৰে ফাইনেল হ'ব সেই ফাইনেল নাম আৰু নাম্বাৰ আপোনাৰ পুলিং ষ্টেচনৰ নাম্বাৰটো এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব এক্সামিন কৰিব B. The name of the assembly constituency within which the polling station is situated. আৰু কোনখন সমষ্টিত আপোনাৰ পুলিং ষ্টেচনটো আছে সেয়াও আপুনি এবাৰ চালি জাৰি চাব C. The exact location of your polling station. তাৰপিছত আপোনাৰ পুলিং ষ্টেচনৰ একজেক্ট যিটো লোকেশ্যন সেইটো আপুনি চাই ল'ব এই তিনিটা কথা আপুনি এপইণ্টমেণ্ট পাওঁতে চাব এই এপইণ্টমেণ্ট হৈছে ফাইনেল এপইণ্টমেণ্ট তাৰ মানে লেটছে 19 তাৰিখে যদি ইলেকশ্যন আছে 18 তাৰিখে যদি আপোনালোকে বস্তু পাতি লৈ যাব লাগে তাৰ মানে 17 তাৰিখে আপোনালোকে হয়তো সকলো ইনফৰমেশ্যন পাই যাব আৰু এই ভিডিঅ'টো আপোনালোকে কেতিয়া চাইছে সেইটো ওপৰতো বহুত ডিপেণ্ড কৰিব যদি এই ভিডিঅ'টো 2024 চনত চাইছে তেতিয়াহ'লে হয়তো কিছুমান বস্তু মিলিব পাৰে ইলেকশ্যন ডেট কিন্তু যদি 2030ত চাইছে 40ত চাইছে 50ত চাইছে তেতিয়াহ'লে বহুত বস্তু নিমিলিবও পাৰে তেতিয়া হয়তো ইলেকশ্যন কমিশ্যনৰ বহুত নিয়ম বদলিবও পাৰে ঠিক আছে তাৰপিছত This information will be found in your appointment order. আপোনাৰ এপইণ্টমেণ্ট অৰ্ডাৰতে সকলো তথ্য লাভ কৰিব যে পুলিং ষ্টেচন নাম্বাৰ লাভ কৰিব নাম লাভ কৰিব এছেম্বলি কনষ্টিটুৱেঞ্চি লাভ কৰিব ক'ত আছে লাভ কৰিব You may also find the names of your polling officers in the order. আৰু আপোনাৰ সহযোগী যিসকল পুলিং বিষয়া থাকিব ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং কিছু ক্ষেত্ৰত ফ'ৰ্থ পুলিং ফিফথ পুলিং
তো তেওঁলোকৰ ডিটেইলছ পাব, তেওঁলোকৰ ফোন নম্বৰ পাব. ট্ৰাই টু কণ্টেক্ট দেম এণ্ড কিপ দেয়াৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছেছ উইথ ইউ এণ্ড গিভ ইয়ৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছ টু দেম. তাৰপিছত আপোনালোকে তেওঁলোকক মানে আপুনি সেই ব্যক্তিক কণ্টেক্ট কৰিব. আৰু এয়া অকল প্ৰিচাইডিং অফিচাৰে দায়িত্ব নহয়, মই বহুত ভিডিঅ'ত এইটো কথা কৈছোঁ, এয়া হৈছে টিম ৱৰ্ক. প্ৰতিজন অফিচিয়েলেই যিটো জোৰ মানে ইকুৱেল মানে এটা ফ'ৰ্চ দিব লাগিব. বোলে প্ৰিচাইডিং অফিচাৰ আহি পোৱা নাই, তেতিয়াহ'লে ফাৰ্ষ্ট পুলিঙৰো দায়িত্ব সেয়া, ছেকেণ্ডৰ দায়িত্ব, থাৰ্ডৰ দায়িত্ব, ফ'ৰ্থৰো দায়িত্ব যে তেওঁ মানে মতা যাওক. আৰু যদি থাৰ্ড পুলিং নাই অহা, বাকীবোৰে মাতিব লাগে. গতিকে টিম ৱৰ্ক, গতিকে সেই কথাটো যাতে আপুনি ধ্যানত ৰাখে. This information will be found in your appointment order. You may also find the names of your polling officers in the order. Try to contact them and keep their residential and office addresses with you and give your residential and office addresses to them. আৰু যদি সম্ভৱ সম্ভৱটো হ'বই, আপোনাৰ যিটো ৰেচিডেঞ্চিয়েল এড্ৰেছ বা অফিচ এড্ৰেছ এই দুটাই শ্বেয়াৰ কৰিব, আপুনিও শ্বেয়াৰ কৰিব, তেওঁলোকৰ পৰা সেইটো বিষয়ে আপুনি মানে সেই যিটো এড্ৰেছটো লৈ ল'ব. Attend as many training classes as you can so that you become fully familiar with the operation of the EVM and VVPAT. Never rely on your memory and past experience as they may betray you. The instructions are being changed considerably from time to time. ইয়াত কৈছে যে আপুনি যিমানবোৰ ট্ৰেইনিং আছিল সকলো ট্ৰেইনিঙতেই যাতে উপস্থিত থাকে, আৰু কোনো কাৰণতেই আপোনাৰ বোলে 20 বছৰ এক্সপিৰিয়েঞ্চ আছে, 25 বছৰ এক্সপিৰিয়েঞ্চ আছে, তেনেকুৱা থাকিব পাৰে, নিশ্চয় হয়েই. তো তেনে ক্ষেত্ৰতো আপুনি যাতে আপোনাৰ মেমৰিক লৈ খুব বেছি কনফিডেণ্ট নহয়, পাষ্ট এক্সপিৰিয়েঞ্চক লৈ খুব বেছি যাতে অভাৰ কনফিডেণ্ট নহয়, কাৰণ সেই বস্তুবোৰে আপোনাক মানে বিশ্বাসঘাতক কৰিবও পাৰে, সেইটো কথাটো ইয়াত কৈছে. আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিভিন্ন যিবোৰ নিৰ্দেশাৱলী থাকে সময়মতে পৰিৱৰ্তন হৈয়ে থাকে. গতিকে সেইবাবেও মানে আপুনি লেটেষ্ট ইনফৰমেশ্যনটো ল'ব, আৰু যেতিয়াই ট্ৰেইনিং পাতিব তেতিয়া আপুনি যাব. Attend, এইটো মই ক'লোৱে. তাৰপিছত 1.2 ৰিড দ্য ফলোয়িং পেম্পলেট এণ্ড বুকলেটছ ভেৰি কেয়াৰফুলি. তাৰপিছত আপুনি হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক আপুনি পঢ়িব লাগিব. মেনুৱেল অফ EVM এণ্ড VVPAT আৰু EVM কেনেকৈ চলোৱা হয়, ইয়াৰ কি নিয়ম আছে সেইবোৰ চাব. লেটাৰ অফ দ্য ৰিটাৰ্ণিং অফিচাৰ টু প্ৰিচাইডিং অফিচাৰ্ছ গিভিং ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছ. তাৰপিছত ৰিটাৰ্ণিং অফিচাৰে প্ৰিচাইডিং অফিচাৰলৈ বিভিন্ন গুৰুত্বপূৰ্ণ নিৰ্দেশাৱলী দিয়ে, ইনষ্ট্ৰাকশ্যনছ দিয়ে, সেইবোৰ আপুনি চাব, পঢ়িব, জানিবলৈ চেষ্টা কৰিব, ডাউট থাকিলে সুধিব. 1.3 ফেমিলিয়াৰাইজ yourself with the item of pulling material. আপোনাৰ কমেও 100টা ভিতৰতে থাকে টোটেল, মই একজেক্ট নাম্বাৰটো ক'ব নোৱাৰোঁ, 100টা ভিতৰতে থাকিব পলিং মেটেৰিয়েল. সেই সকলো পলিং মেটেৰিয়েলৰ লগত যাতে আপোনাৰ চিনাকি হয়. 1.4 study carefully the manner and the method in which the control unit, balloting units, the control unit closed and seal and VVPAT drop box seal. তাৰপিছত কেনেকৈ কণ্ট্ৰল ইউনিট, বেলটিং ইউনিট, কণ্ট্ৰল ইউনিট খোলা মেলা, চিল কৰা, VVPAT খালী কৰা, এই সকলো যাতে আপুনি অৱগত হৈ থাকে. 1.5 ৰিড কেয়াৰফুলি ডিফাৰেণ্ট ফৰ্ম, ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী. তাৰপিছত আপোনাৰ দায়িত্ব হ'ব বিভিন্ন ফৰ্ম থাকে, সেই ফৰ্মক আপুনি অধ্যয়ন কৰা, ষ্টেটুটৰী নন ষ্টেটুটৰী ফৰ্মৰ বিষয়ে জনা. 1.6 read very carefully the relevant sections of the Representation of the People Act 1950. Representation of the People Act 1950 বিভিন্ন ছেকশ্যনবোৰ পঢ়িব কৈছে. আৰু 1951 Annexure 1 যিবোৰ দিয়া আছে প্ৰিচাইডিঙৰ হেণ্ডবুকত, এণ্ড ৰেলিভেণ্ট ৰুলছ আণ্ডাৰ দ্য কণ্ডাক্ট অফ ইলেকশ্যন ৰুলছ 1961 গিভেন ইন Annexure 2. If you have any doubt, approach your returning officer and get your doubt clarified. Never be in a confused mind. তাৰপিছত কৈছে যে আপোনাৰ যিকোনো শংকা নাথাকক কিয়, লগালগ আপুনি ৰিটাৰ্ণিং অফিচাৰৰ লগত সেইটো ক্লিয়াৰ কৰক, আৰু কেতিয়াও কনফিউজ মাইণ্ড এটা লৈ ইলেকশ্যন ডিউটিত নাযাব. 1 নম্বৰ আমি সকলো কথা গম পালোঁ এপইণ্টমেণ্টৰ বিষয়ে. 2 নম্বৰ আমি গম পাম
on the day previous to the day of poll. তো একচুৱেল ভোটিং হোৱাৰ আগদিনাখন আপোনাৰ কি কি কাম থাকিব 2.1 On the day previous to the day of poll, you will be asked to collect the polling materials for use at the polling station. Please ensure that. So, আপোনাক মেইন ইলেকশ্যনৰ আগদিনাখন ইলেকশ্যন মেটেৰিয়েলসমূহ গেডাৰ কৰিবলৈ ক'ব গতিকে সেই দায়িত্বটো আপুনি সুচাৰুৰূপে পালন কৰিব লাগিব যেনে দ্য কণ্ট্ৰল ইউনিট এণ্ড বেলটিং ইউনিটছ এণ্ড VVPAT given to you pertain to your polling station match all unit IDs written on the text with the metallic plate/barcode barcode on the back side of the unit. তাৰপিছত কৈছে আপোনাক দিয়া যাব EVM য'ত থাকিব CU BU VVPAT তাত যিবোৰ এড্ৰেছ টেগ লাগি থাকিব সেই এড্ৰেছ টেগসমূহ আপুনি পৰীক্ষা কৰি চাব লাগিব যে এইটো আপোনাৰ কাৰণে হয়নে নহয় ঠিক আছে আৰু তাত থকা চিৰিয়েল নাম্বাৰ তাত থকা অন্যান্য যিবোৰ তথ্য সেই তথ্যসমূহ মেচিনৰ লগত মিলিছে নে নাই কাৰণ আপুনি CU-টো এবাৰ খুলি চাব পাৰে তাত যিটো মানে দেখুৱাইছে চিৰিয়েল নাম্বাৰ হেৰ লগত মিলিছে নাই হেতু কিন্তু আপুনি ভেৰিফাই কৰিব লাগিব তাৰ লগত অন্যান্য মেটালিক প্লেট বাৰকোড এইবোৰ আপুনি ভালকৈ চালি জাৰি চাব যাতে কেতিয়াবা এনেকুৱা হ'ব পাৰে খুব কম ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট কেতিয়াবা হৈ যায় অন্যান্য পলিং ষ্টেচনৰ কাৰণে থোৱা বস্তুত মানে আৰু বেলেগ এটা পলিং ষ্টেচনৰ তাত মানে টেগটো লগাই দিয়ে সেইটো যাতে নহয় বি দ্য কেণ্ডিডেট সেট সেকশ্যন অফ কণ্ট্ৰল ইউনিট ইজ ডিউলি চিল্ড এণ্ড এড্ৰেছ টেগ ইজ ফাৰ্মলি এটাচ দেয়াৰ টু তাৰপিছত কৈছে কেণ্ডিডেট যিটো সেট সেকশ্যন থাকে কণ্ট্ৰল ইউনিটৰ CUৰ বেটাৰীৰ কাষতে লাগি থাকে মানে ওপৰত ডিছপ্লেটোৰ তলত সেইটো যাতে ভালকৈ চিল কৰা আছে এড্ৰেছ টেগ যাতে তাত খুব ভালকৈ এটাচ কৰা আছে সেয়া চোৱাৰো আপোনাৰে দায়িত্ব সেইটো আপুনি চাব তাৰপিছত নম্বৰ C দ্য বেটাৰী ইন দ্য কণ্ট্ৰল ইউনিট ইজ ফুল্লি অপাৰেশ্যনেল তাৰপিছত CU থকা যিটো বেটাৰী পাব সেই বেটাৰীটো যাতে সম্পূৰ্ণৰূপে মানে কাৰ্য কৰি আছে সেইটো চোৱা আপোনাৰ দায়িত্ব D the balloting unit by units has been duly sealed and address tags are firmly attached both at the top and bottom right portion তাৰপিছত কৈছে বিউত যিটো আপুনি বিউটো যিটো আপুনি পাব সেইটো যাতে সিল কৰা আছে এড্ৰেছ টেগ যাতে লগা আছে ওপৰ বা তলৰলৈকে সেইটো চোৱা আপোনাৰ দায়িত্ব নম্বৰ E The appropriate ballot paper has been affixed on each balloting unit and is properly aligned under the ballot paper scheme. তাৰপিছত ballot paper যিটো থাকিব সেইটো যাতে মানে খুব ধুনীয়াকৈ এফিক্স কৰা আছে ভালকৈ যদি মানে সেইটো ছেটিং কৰা আছে সেইটো আপুনি চাব যাতে খেলি মেলি নহয় যদি বোলে যিটো বেলট সেইটো মানে এফালে নগৈ বি ফালে যদি গৈ আছে বিটো বোলে চি ফালে গৈ আছে ডিটো বোলে এফালে সেইটো যাতে নহয় সেইকাৰণে আপুনি সেইটো চাই ল'ব মানে কেণ্ডিডেটৰ নাম আৰু যিটো বাটন সেইটো যাতে পোনপোনাকৈ মানে পোন হৈ থাকে Number F, the slide thumb wheel switch has been set to the appropriate position in each balloting unit. আৰু balloting unitৰ যিটো slide বা thumb wheel থাকে সেইটো যাতে ভালকৈ মানে পজিশ্যন কৰা থাকে 1 2 যে থাকে 1 থাকিব আমাৰ গতিকে সেইটো আপুনি চাই ল'ব নম্বৰ G হয়তো সাইমultaneous ইলেকশ্যন হ'লে 2 3 হ'ব পাৰে সেইটো ক'ব নোৱাৰি নম্বৰ G all the items of polling materials mentioned in Annexure 3 have been supplied in a required quantity তাৰপিছত polling materialৰ বিষয়ে Annexure 3 দিয়া আছে প্ৰিসাইডিং অফিচাৰ হেণ্ডবুকত সেইটো আপুনি ভালকৈ চাই ল'ব আৰু তাত থকা লিষ্টত মানে যিবোৰ লিষ্টত তাত তথ্য আছে সেই সকলো বস্তু যাতে আপুনি পাইছে সেইটো কিন্তু ভেৰিফাই কৰিব নম্বৰ H check the serial numbers of paper seal তাৰপিছত পেপাৰ seal আপুনি পাব গ্ৰীণ পেপাৰ seal যিটো পাব তাৰ সিৰিয়েল নাম্বাৰটো এবাৰ চেক কৰি ল'ব যাতে মিলিছে নে নাই নম্বৰ I check the electoral roll to ensure that তাৰপিছত আপুনি electoral rollটো চাব লাগিব যাতে the copies of the integrated roll are given যাতে আপুনি integrated roll কপিটো পায় নম্বৰ 2 the part number of the roll is as per the polling station assigned to the presiding officer আৰু আপোনাৰ polling stationer বাবে যাতে সেই rollটো হয়
ইলেক্টৰ ৰোলটো হয় সেইটো আপুনি এনচিয়ৰ কৰিব নম্বৰ 3 পেজ নাম্বাৰছ ইন দ্য ৱৰ্কিং কপিজ অফ দ্য ৰোল আৰ গিভেন চিৰিয়েলি তাৰপিছত যিটো পেজ নাম্বাৰ দিয়া থাকিব ৱৰ্কিং কপি অফ দ্য ইলেক্টৰ ৰোল সেইটো যাতে মিলি থাকে সেইটো চোৱাৰো আপোনাৰে দায়িত্ব নম্বৰ 4 দ্য প্ৰিণ্টেড চিৰিয়েল নাম্বাৰছ অফ ভোটাৰ্ছ আৰ কাৰেক্টেড এণ্ড নো নিউ নাম্বাৰছ আৰ ছাবষ্টিটিউটেড ফৰ দেম তাৰপিছত যাতে যিটো প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ থাকিব সেইটো যাতে শুদ্ধ হয় সেইটো চাব নতুন নাম্বাৰ যাতে তাত মানে ভৰাই দিয়া নাযায় বা মানে ভুলকৈ নিলিখে সেইটো চোৱা আপোনাৰ দায়িত্ব যে চেক দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ গিভেন টু ইউ দ্য নেমছ ফটোজ এণ্ড চিম্বলছ অফ দ্য কেণ্ডিডেটছ গিভেন ইন দ্য লিষ্ট মাষ্ট টেলি এণ্ড শুড বি ইন দ্য ছেম চিৰিয়েল অৰ্ডাৰ ইন উইচ দে এপিয়াৰ ইন দ্য বেলট পেপাৰ অন দ্য বেলটিং ইউনিট অলছ' চেক ইফ ইউ হেভ ৰিচিভ দ্য ফলোয়িং লিষ্ট তাৰপিছত কৈছে কণ্টেষ্টিং কেণ্ডিডেট যিটো হ'ব সেই লিষ্টটো আপুনি চাব তেওঁলোকৰ নাম তেওঁলোকৰ ফটো তেওঁলোকৰ চিম্বলটো যাতে মিলিছে নে নাই চিৰিয়েল অৰ্ডাৰত আছে নে নাই বেলট পেপাৰ মতে মিলিছে নে নাই বেলটিং ইউনিটৰ মতে হৈছে নে নাই সকলো তথ্য আপুনি চাব যেনে নটিছ অন এৰিয়া ডেলিনেটিং পলিং ষ্টেচনৰ আণ্ডাৰত পলিং ষ্টেচনৰ নাম উল্লেখ কৰি তাত যাতে মানে কি নিয়ম নীতি থাকে ভোট কৰাৰ সেইবোৰ যাতে আপুনি এটা নটিচ পায় সেইটো চাব তাৰপিছত AIS আৰু CSV লিষ্ট যাতে মানে তাৰো সেই লিষ্টটো যাতে পায় আপুনি সেইটো ভেৰিফাই কৰি ল'ব check that the vial of indelible ink supplied to you contains sufficient quantity of indelible ink and that its cap is perfectly sealed if not reseal the cap with candles as wax তাৰপিছত যিটো indelible ink পাব চিয়াহী পাব সেই চিয়াহীৰ যাতে মানে মুখনিটো সেইটো যাতে খুব টাইটকৈ চিলিং হৈ থাকে সেইটো চাব যদি চিল নাই হোৱা ভালকৈ চিল কৰি ল'ব L. Check the arrow cross mark rubber stamp and your brass seals. Ensure that the arrow cross mark rubber stamp has seals affixed on both the sides and that the stamp patch is not dry. If your polling station is proposed to be located in a temporary structure, obtain iron box of sufficient dimensions to store your election papers. তাৰপিছত ইয়াত আৰু এটা কথা কৈছে সেয়া হৈছে arrow cross mark rubber stamp আপুনি পাব আৰু brass seal পাব ঠিক আছে সেইটো ভালকৈ চেক কৰি ল'ব যাতে মানে ৱৰ্কিং কণ্ডিশ্যনত থাকে আৰু এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প সেইটো যাতে বোথ ছাইডে চিল থাকে সেইটো চাব আৰু ষ্টেম্প পেড যিটো পাব সেয়া যাতে শুকাই নাথাকে সেইটো চাব আৰু আপোনাৰ যদি পলিং ষ্টেচনটো বোলে টেম্পৰেৰী ষ্ট্ৰাকচাৰ হয় টেম্পৰেৰী জেগাত সেইটো মানে ৰখা হৈছে তেতিয়াহ'লে যাতে মানে ছাফিচিয়েণ্ট মানে আপুনি বক্স আইৰণ বক্সটো ভৰাবলৈ যাতে ছাফিচিয়েণ্ট মানে পায় আৰু স্পেচ সেইটো আপুনি ঠিক কৰি ল'ব ঠিক আছে Number M, if you have any doubt about your movement program, route to be followed to reach the polling station, get them cleared and make sure of the time, the place of departure and mode of transport for reaching the polling station. তাৰপিছত কৈছে যদি আপোনাৰ কোনো ধৰণৰ শংকা থাকে ডাউট থাকে যে মানে আপোনাৰ পলিং ষ্টেচনটো ক'ত আছে কেতিয়া যাব লাগে কেতিয়া গৈ পাব কেনেকৈ যাব এই সকলো তথ্য কিন্তু আপুনি যোৱাৰ আগত ক্লিয়াৰ কৰি ল'ব সময়মতে যাতে আপুনি গৈ পায় তো নিয়মমতেতো 4টা বজাৰ মানে লগে লগে গৈ পাবগৈ লাগে কিন্তু যদি বোলে 2 ঘণ্টা লাগে তেতিয়াতো উপায় নাই আৰু কেনেকৈ যাব লাগে কি কথা সেয়া আপোনাক সেক্টৰে কৈ দিয়ে তথাপিও এইটো আপুনি মানে এবাৰ যাতে ক্লিয়াৰ কৰি লয় 2.2a use the dedicated vehicle provided to you and your team for reaching the polling station তাৰপিছত কৈছে আপোনাক যিটো গাড়ী দিয়া হ'ব সেইটো গাড়ীয়ে ব্যৱহাৰ কৰিব এনে নহয় যে আপোনাৰ প্ৰাইভেট গাড়ী আছে হেতুত গৈছে হেতু আপুনি নকৰিব be reach your polling station latest by 4 PM on the day previous to the day of poll and ensure that তাৰপিছত আপুনি যিদিনাখন বস্তু পাতি ল'ব সেইদিনাখন বস্তু পাতি লৈ 4টা বজালৈকে গৈ পাই যাব লাগে বুলি ইয়াত কৈছে there is enough space for the voters to wait outside the polling station and for separate queues for male and female voters তাৰপিছত আপুনি তাত গৈ এইটো মানে থিৰাং কৰিব যে পুৰুষ আৰু মহিলা ভোটাৰৰ লাইনৰ কাৰণে যাতে
সাফিচিয়েণ্ট জেগা আছে সেইটো চাব দেয়াৰ আৰ ছেপাৰেট পেছেজেছ ফৰ এণ্ট্ৰি এণ্ড এক্সিট অফ ভোটাৰ্ছ ভোটাৰে যাতে এণ্ট্ৰি এটাত কৰে এক্সিট আনটোত কৰে সেইটো যাতে জেগা থাকে সেইটো চাব 3 এ ন'টিছ শ্বয়িং দ্য পলিং এৰিয়া এণ্ড ডিটেইলছ এবাউট ভোটাৰ্ছ ইজ প্ৰমিনেণ্টলি ডিছপ্লেড তাৰপিছত পুলিং এৰিয়াৰ বিষয়ে ভোটাৰ্ছৰ বিষয়ে ইলেকশ্যনৰ অন্যান্য ৰেলিভেণ্ট তথ্যৰ বিষয়ে যাতে আপুনি ডিছপ্লে কৰে সেইটো মানে ন'টিছ যাতে বাহিৰত দি থয় চবেই দেখাকৈ সেইটো কৰিব দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেট ইজ প্ৰমিনেণ্টলি ডিছপ্লেড তাৰপিছত যিসকলে ইলেকশ্যন খেলিছে কণ্টেষ্টিং কেণ্ডিডেট তেওঁলোকৰ লিষ্টটো যাতে মানে আপুনি বাহিৰত মানে ধুনীয়াকৈ মাৰি থয় ৰাইজৰ বাবে See appoint persons whom you will require to assist in identifying the voters including female assistant তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে ফিমেল ভোটাৰ বহুত বেছি তো তেনে ক্ষেত্ৰত প্ৰিচাইডিং অফিচাৰে মহিলা এজন এছিষ্টেণ্ট তেওঁ মানে নিযুক্তি কৰিব পাৰে যাতে মানে সেই মানে লেডিজনীয়ে ফিমেল ভোটাৰক আইডেণ্টিফাই কৰিবলৈ সহায় কৰে সেইটো কৰিব যদি প্ৰয়োজন হয় ডিচাইড দ্য প্লেচ ৱেৰ your polling officers and polling agents of the candidates will sit and the control unit of the voting machine will be placed তাৰপিছত কোনটো জেগাত polling officer থাকিব polling agent থাকিব candidate তাৰপিছত CU বহাব ভোটিং মেচিন বহাব সেই সকলো বস্তু আপুনি ঠিক কৰি ল'ব remove any photograph of any leader belonging to any political party hung in the polling station or cover them fully আৰু কেনেবাকৈ যদি সেই ইলেকশ্যন খেলা কেণ্ডিডেটৰ বা পাৰ্টি চিম্বল বা তেওঁলোকৰ ফটো যদি আপোনাৰ ইলেকশ্যন মানে পুলিং ষ্টেচনৰ ভিতৰত থাকে তেতিয়াহ'লে সেইটো আপুনি উলিয়াই পেলাব লাগিব ফালি পেলাব লাগিব 2.3 দ্য ভোটিং মেচিন ভিভিপেট এণ্ড দ্য পলিং মেটেৰিয়েলছ এণ্ট্ৰাষ্টেড টু ইউ শুড ৰিমেইন ইন ইয়ৰ কাষ্টাডি থ্ৰু আউট আৰু কৈছে ভোটিং মেচিন ভিভিপেট পুলিং মেটেৰিয়েল এই সকলো বস্তু আপোনাৰ দায়িত্বতে দিয়া হৈছে আৰু আপুনিয়ে ইয়াৰ কাষ্টাডিত থাকিব till the poll is completed যেতিয়ালৈকে মানে ইলেকশ্যন প্ৰচেছটো শেষ হৈ নাযায় and the voting machine VVPAT and the materials are handed over back by you আৰু আপোনাৰে এয়া দায়িত্ব হ'ব যে আপুনি কলমে এই বস্তুকেইটা আকৌ ঘূৰাই দিয়ে জমা কৰে either you or one of the polling officers selected by you should remain in the polling station in charge of the voting machine হয়তো আপুনি নহ'লে কোনো এজন polling officer এয়া দায়িত্ব হ'ব তেওঁ যাতে polling ষ্টেচনৰ ভোটিং মেচিনৰ তেওঁ যাতে ইনচাৰ্জ হৈ থাকে তেওঁ যাতে তাক চাই থাকে ভিভিপেট এণ্ড পলিং মেটেৰিয়েলছ ফ্ৰম দ্য মোমেণ্ট ইউ এৰাইভ দেৰ যেতিয়াই মানে আপুনি গৈ পায় তেতিয়া মানে আপুনি নিয়াৰ পৰা খুব সাৱধানে নিব বুকুত সাৱটি নিব ভিভিপেট নহ'লে মানে বেয়া হৈ যোৱাৰ চান্স বহুত বেছি খাল বাম তাৰমানে এনেকৈ ৰাস্তা বেয়া ঠাক ঠুক হৈ মানে বৰ দিগদাৰ হৈ যায় দ্য ভোটিং মেচিন ভিভিপেট এণ্ড পলিং মেটেৰিয়েলছ শুড নট বি লেফ্ট ইন দ্য কাষ্টাডি অফ দ্য পুলিচ গাৰ্ড on duty at the polling station or any person other than yourself or a polling officer selected by you আৰু কোনো কাৰণতেই ভিভিপেট হওক পলিং মেটেৰিয়েল হওক ভোটিং মেচিন হওক এইবোৰ যিবোৰ বস্তু আছে এইবোৰ যাতে আপুনি আপোনাৰ লগত পুলিচো দিয়ে মেল ফিমেল দিয়ে প্ৰায় আৰু CRPFও দিয়ে গতিকে তেওঁলোকক যাতে আপুনি দায়িত্বটো দি নিদিয়ে যে এইটো চাব দেই বুলি সেইটো একদম নকৰিব এইটো আপোনাৰে হয় আৰু সেইবাবে আপুনি এইটো কৰিব আৰু অন্যান্য ব্যক্তিকো নিদিব বোলে মোৰ চিনাকি BLক দি দিওঁ গাঁওবুঢ়াক দি দিওঁ অন্যান্য ব্যক্তিক দি দিওঁ পুলিং এজেণ্টক দি দিওঁ সেইটো একদম নকৰিব সেইটো আপোনাক দিছে আপুনি নহ'লে আপোনাৰ পুলিং অফিচাৰসকল সিমানে কথা তাৰপিছত 3 নম্বৰ আহিল অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পোল এতিয়া পুলিং ষ্টেচনত আহি পোৱা পিছত আপুনি মানে যিদিনাখন ভোটিং হ'ব তেতিয়া কি কৰিব এনচিয়ৰ ডেট ইউ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইয়ৰ পলিং পাৰ্টি ৰিচ দ্য পলিং ষ্টেচন অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডেট অফ পোল অন ৰিচিট চেক দ্য ভোটিং মেচিন এণ্ড দ্য পলিং মেটেৰিয়েল তো আপুনি তাত গৈ পায় যিদিনাখন মানে গৈ পাব আগদিনাখন আৰু একচুৱেল ভোট হোৱাৰ আগদিনাখন সকলো বস্তু পুনৰ এবাৰ চেক কৰি ল'ব আৰু যাতে আপোনাৰ পুলিং
মেটেৰিয়েলসমূহ যাতে মানে মিচিং হৈ নাথাকে সেয়া চাব। তাৰ বাহিৰে নেক্সট আপোনাৰ কাম হ'ব যে আপুনি কোনো কাৰণতেই কোনো পলিং অফিচাৰক বিনা কাৰণত অলে তলে যাবলৈ নক'ব, নহ'লে হয়তো দিগদাৰ হ'ব পাৰে। চেক আপ দ্য এপইণ্টমেণ্ট লেটাৰ্ছ অফ পলিং এজেণ্টছ এণ্ড এক্সপ্লেইন টু দেম প্ৰভিজনছ অফ ছেকশ্যন 128 অফ দ্য RP Act 1951, assign them seats and issue them entry passes for their movements. Read out the declaration as referred to in chapter 4. তাৰপিছত কৈছে পলিং এজেণ্টসকলৰ এপইণ্টমেণ্ট লেটাৰটো আপুনি চেক কৰিব আৰু তেওঁলোকক এয়াও মানে ব্যাখ্যা কৰি দিব যে কি কাৰণত তেওঁলোক পলিং এজেণ্ট হৈছে, তেওঁলোকৰ কি কি দায়িত্ব থাকিব, কি কি নিয়ম থাকিব, আৰু আপুনি তেওঁলোকক এণ্ট্ৰি পাছো ইছ্যু কৰিব লাগিব। তেওঁলোকৰ বাবে নিজা যিটো ছিট থাকিব সেয়া তেওঁলোকক দেখাই দিব, আৰু তেওঁলোকৰ বাবে ডিক্লেৰেশ্যন যিটো চেপ্টাৰ 4 আছে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 সেইটো পঢ়ি শুনাই দিব। মেক এৰেঞ্জমেণ্টছ টু এপইণ্ট এ পলিং অফিচাৰ ইফ এনি ওৱান ফ্ৰম ইয়ৰ পাৰ্টি হেজ নট টাৰ্ণ আপ। আৰু কৈছে যে পলিং অফিচাৰৰ এইটো দায়িত্ব হ'ব যে কোনো কাৰণত বোলে পলিং পাৰ্টি মেক এৰেঞ্জমেণ্ট টু এপইণ্ট, মানে পলিং অফিচাৰ আপোনাৰ জেতাই নিদিয়ক একৰ্ডিং টু ECI গাইডলাইন, সেই গাইডলাইন মানে যিটো দিয়া হৈছে তাৰে ভিতৰত বোলে এজন নাহিল বা দুজন নাহিল, তেতিয়া এইটো আপোনাৰ দায়িত্ব হ'ব যে মানে নতুন পলিং অফিচাৰক নিযুক্তি দিয়া বা আপুনি সেইটো কণ্টেক্ট কৰা যে কাক দিব কি কথা সেইটো আৰু জনোৱা। Start setting up the voting machine and VVPAT for conduct of mock poll 90 minutes before the time fixed for commencement of poll. Actual মানে ভোটিং হোৱা আগৰ 90 মিনিটৰ আগত মক পলটো কৰিব লাগে, তাৰ কাৰণে আপোনালোকে ছেটিং কৰিব। আফটাৰ দ্য মক পল ক্লিয়াৰ দ্য ডেটা অফ মক পল ইন দ্য কণ্ট্ৰল ইউনিট এণ্ড ৰিমুভ পেপাৰ স্লিপছ ফ্ৰম VVPAT ড্ৰপ বক্স বিফোৰ চিলিং দ্য কণ্ট্ৰল ইউনিট এণ্ড VVPAT. Prepare the mock poll certificate after taking signature of the polling agents present at the polling station. Also report the absence of all polling agents or presence of only one polling agent during mock poll to the RO. আৰু mock pollৰ পিছত আপুনি মেচিনৰ পৰা যিবোৰ তথ্য আছে সেইবোৰ উৰাব লাগিব CRCT কৰি। তাৰপিছত আপুনি সেয়া আৰক জনাব লাগিব যে এইটো হৈ গ'ল বুলি। ছিগনেচাৰ ল'ব পলিং এজেণ্টসকলৰ, তাৰপিছত চিলিং কৰিব, মক পল চাৰ্টিফিকেট প্ৰস্তুত কৰিব, সেয়া আপোনাৰ কাম। ফিক্স দ্য গ্ৰীণ পেপাৰ চিল এণ্ড ক্ল'জ এণ্ড চিল দ্য ৰিজাল্ট ছেকশ্যন অফ দ্য কণ্ট্ৰল ইউনিট, চিল VVPAT ড্ৰপ বক্স। তাৰপিছত গ্ৰীণ পেপাৰ চিল লগাব, তাৰপিছত চিলিং কৰিব, ক্ল'জ কৰিব কণ্ট্ৰল ইউনিটটোক, আৰু VVPATৰ ড্ৰপ বক্সটো চিল কৰিব। Place the field of indelible ink in such a way that the ink does not spill out. তাৰপিছত যাতে কোনো কাৰণতেই ইনডেলিবল ইংকৰ পৰা যাতে চিয়াহী লিক নহয় সেইটো চোৱা আপোনাৰে দায়িত্ব। ডিউৰিং দ্য আৱাৰ্ছ অফ পল, তাৰপিছত লাষ্ট আহিল আমাৰ ডিউৰিং দ্য আৱাৰ্ছ অফ পল, মানে যেতিয়া বোলে ইলেকশ্যন চলি আছে, ভোটিং চলি আছে। 4.1 ensure that the polling starts sharp at the appointed time. তাৰপিছত আপোনাৰ সেইদিনাখনৰ প্ৰথম কামটোৱে হ'ব যাতে যেটা বজাত ইলেকশ্যন ষ্টাৰ্ট কৰিবলৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই গাইডলাইন দিছে সেইটো আপুনি ফ'ল' কৰা। 7টাত ক'লে 7টাত, 6টা ক'লে 6টাত, 8টাত ক'লে 8টাত sharp. Even if all formalities have not been completed, admit some voters in the polling station at the appointed time. বোলে কিবা কাৰণত আপোনাৰ মানে কামটো আৰম্ভ হোৱা নাই, মানে কামটো কমপ্লিট হোৱা নাই, তথাপিও মানে ফৰ্মেলিটিজৰ বাবে 2-3জনমান ভোটাৰক ভিতৰত ভৰাই দিব, যাতে মানুহে এইটো গম পায় যে কামটো চলি আছে বা কামটো হ'ব আৰু এতিয়া সেইটো কৰিবই লাগিব। লাগিলে আপোনাৰ কাম বোলে 2টামান বাচি আছে বা চিলিংটো কৰি হোৱা নাই তেতিয়া। 4.2 while poll is in progress, unusual complex cases likely to crop up. Deal with them yourself, leaving the polling officers to carry on their normal duties. Such cases will be. আৰু এটা কথা, যেতিয়া বোলে পুলিং চলি আছে মানে ভোটিং চলি আছে তেতিয়া বিভিন্ন ধৰণৰ মানে বৰ জটিল সমস্যা দেখা দিব পাৰে। সেই তেনেধৰণৰ সমস্যা ঠিক কৰা দায়িত্ব আপোনাৰে, আৰু যাতে আপুনি সেইটো সময়ত অন্যান্য পলিং অফিচাৰবোৰক তেওঁলোকৰ যিবোৰ দায়িত্ব থাকে সেইবোৰ যাতে তেওঁলোকে কৰি থাকে সেইটো আপুনি চাব, আৰু মানে সেইটো এৰি দিব তেওঁলোকক, আৰু বাকী কামটো কৰা আপোনাৰ দায়িত্ব হ'ব। যেনে চেলেঞ্জ টু এ ভোটাৰ চেপ্টাৰ 4 মতে
voting by minor chapter 4, voting by blind or infirm voter chapter 5, voters deciding not to vote chapter 5, tendered voters votes chapter 5, breach of secrecy of voting chapter 5, disorderly conduct at the booth and removal of disorderly person chapter 4, adjournment of poll because of riot or any other cause chapter 6, complaint about particulars printed on VVPAT paper slip chapter 4. গতিকে এনেকুৱা যদি কিবা বিপৰীত পৰিস্থিতি যদি সৃষ্টি হয় সেই পৰিস্থিতিক মানে মোকাবিলা কৰা দায়িত্বটো প্ৰিচাইডিং অফিচাৰ হয় কাৰণ আনফালে বাকী যিসকল পলিং অফিচাৰ থাকিব তেওঁলোকে তেওঁলোকৰ কাম কৰি থাকিব লাগিব ঠিক আছে এইটো আপুনি কৰিব লাগিব 4.3 collects statistical information for compilation of item 19 of your diary regarding polling every 2 hours. Also collect information about the electors who have voted you using Braille ballot. তাৰপিছত item 19 to যিটো আছে প্ৰিচাইডিং অফিচাৰ ডায়েৰী তাত মানে প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে আপুনি বিভিন্ন ধৰণৰ ভোটিং পাৰ্চেণ্টেজবোৰ দিব লাগে হেতু যাতে আপুনি দি থাকে আৰু কোনোবাই যদি ব্ৰেলি বেলট দি ভোট দিছে তাৰ বিষয়ে আপুনি তাত ভৰাব লাগিব ক্লোজ দ্য পোল এট দ্য এপইণ্টেড আৱাৰ ইভেন ইফ ইট হেজ ষ্টাৰ্টেড লেট আৰু যদিও বোলে ভোটটো আৰম্ভ হোৱা দেৰি হৈ গ'ল 7টাত আৰম্ভ হ'ব লাগে মেচিন বেয়া হৈ গ'ল 9টাত হৈছে তথাপিও 4টাত যদি বোলে ভোটটো বন্ধ কৰিব দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়া আপুনি বন্ধ কৰিবই লাগিব বেলেগ ৰাস্তা নাই আপুনি বোলে হেতু সময়ৰ লৈকে বোলে ইমানজন মানুহ আছে ৰৈ আছে তেওঁলোকক ভোটাৰ স্লিপ বিলাই আপুনি বাৰু তেওঁলোকক সেপাৰেট কৰি দিব পাৰে কিন্তু নতুন মানুহ আপুনি ল'ব নোৱাৰে আৰু give slips with your signature to those persons who are in the queue at this hour ensure that no additional নতুন মানুহ যাতে নাহে person joins the queue after the appointed hour হেতু আপুনি মনত ৰাখিব নম্বৰ 5 হৈছে after the completion of poll যেতিয়া বোলে ইলেকশ্যন বা ভোটিং শেষ হৈ গ'ল তাৰ পিছত কি কৰিব 5.1 close and seal the voting machine and the VVPAT ইলেকশ্যন মানে ভোটিং প্ৰচেছটো শেষ হোৱাৰ লগে লগে আৰম্ভণিৰ কামটো হ'ব আপুনি ক্লোজ কৰি লগে লগে তাক সিলিং কৰা মানে মেচিনবোৰক as per instruction given in chapter 7 or mote ascertain the number of female voters who have voted along with persons who have voted without epic and with alternate document and who have voted with braille and electors who have turned up to vote from SD list tar bisot mohila kiman voter ahil hetu apuni tar mane biboron apuni thobo lagibo kiman jon ভোটাৰে এপিকৰ অবিহনে ভোট দিছিল আৰু অন্যান্য অল্টাৰনেট ডকুমেণ্ট সহায় লৈছিল ব্ৰেইলি কিমানে ব্যৱহাৰ কৰিছিল কিমানজন ভোটাৰ এছডি লিষ্টৰ পৰা আহিছিল সেই সকলো তথ্য কিন্তু আপুনি থব লাগিব 5.3 complete form 17C account of votes recorded and paper seal account furnished to every polling agent present at the poll at the close of the poll and attested true copy of form 17C after obtaining from him a receipt for it on the declaration from referred to in the chapter 7 then complete the declaration in other respect tarpisot form 17C যাক account of votes recorded and paper seal account বুলি কোৱা হয় হেতু আপুনি প্ৰত্যেক পাৰ্টিৰ পোলিং এজেন্টক দিব লাগিব হেতু আপোনাৰ দায়িত্ব আপুনি হেতু দিব তাৰ পিছত কৈছে তেওঁলোকৰ পৰা ৰিসিট ল'ব আৰু ডিক্লেৰেচন ফৰ্ম যদি কিবা আছে হেতু ল'ব আৰু বাকি আপুনি কামটো নিজৰ কৰিব 5.4 complete your presiding officer diary বহুত ডাঙৰ দীঘল তাত মানে বাৰে বাৰে ডিটেইলছ ভৰাই থাকিব লাগে হেতু আপুনি কমপ্লিট কৰিব seal all election papers as per instruction in chapter 7 election paper যিবোৰ থাকে মানে হেবোৰ সব seal কৰিব chapter 7 ৰ মতে follow the program of return journey to the collection center for depositing the sealed voting machine VVPAT and seal packet of election papers it is your personal responsibility to deliver the voting machine VVPAT and other packets at the collection center intact and obtain a receipt tar bisot apunar ekebare lastor daitto hobo bole sob okay hoy gol etia bostu pati bandi direct
জমা দিবলৈ যোৱা, আপোনাৰ কাম শেষ হৈ গ'ল, জমা দিবলৈ যোৱা, ডেপজিট কাউণ্টাৰলৈ যোৱা, আৰু সেইটো সময়ত আপোনাৰ মানে ব্যক্তিগত এটা দায়িত্ব হ'ব যাতে আপুনি সকলো বস্তু সুকলমে তাত জমা দিয়ে আৰু তাৰ পৰা এটা ৰিচিপ্ট লাভ কৰে। এই কামকেইটা কিন্তু আপুনি কৰিবই লাগিব, বেলেগ ৰাস্তা নাই। গতিকে এপইণ্টমেণ্ট পোৱাৰ পৰা মানে আপোনাৰ এপইণ্টমেণ্ট শেষ হোৱালৈকে আৰু সম্পূৰ্ণ কথা মই এই ভিডিঅ'টোৰ দ্বাৰা ক'বলৈ চেষ্টা কৰিলোঁ। যদি ক'ৰবাত কিবা ভুলকৈ ক'লোঁ, হয়তো শ্লিপ অফ দ্য টাং ভুল হৈ যাব পাৰে, মোৰ অজ্ঞানতাৰ বাবেও কিছু কথা ভুলকৈ ক'ব পাৰোঁ, মানুহ মাত্ৰে ভুল। গতিকে সেইবোৰ আপুনি সেইকাৰণে মানে ভেৰিফাই কৰি ল'ব। মই কোৱাটোকে শুদ্ধ বুলি নাভাবিব, আৰু সদায় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতেই চলিব। ধন্যবাদ।